হয় মেম। হয় মেম, কল ইজ নাও বিং রেকর্ডেড। প্রফিট এন্ড লস স্ক্রিনখন দেখিছা ন তোমালোকে? হেৰি ৰেছপঞ্চ দিবা দেখিছো বা নাই দেখা কিবা এটা দেই। মেম দেখা নাই। দেখা নাই ৰবা, কি আছে কি ওলাই আছে? প্রোফাইল খন ওলাইছে, প্রোফাইল খন ওলাইছে, প্রোফাইল ওলাইছে ন? এতিয়া ভিজিবল হৈছে নে স্ক্রিনখন? হেলো, ইয়েস স্যার, ইয়েস স্যার, স্ক্রিনখন ভিজিবল হৈছে নে? প্রফিট এন্ড লস হৈছে, হৈছে হৈছে স্যার। ওকে, ক্লাসটো স্টার্ট হৈছে দে। ঠিক আছে, প্রফিট এন্ড লস, প্রফিট এন্ড লস ফার্স্ট ডেফিনেশন গিটা মই পঢ়ি দিছো। কস্ট প্রাইস দ্য অ্যামাউন্ট পেইড টু পারচেজ এন আর্টিকেল অর দ্য প্রাইস এট হুইচ এন আর্টিকেল ইজ মেড ইজ নোন এজ its cost price, and cost price is abbreviated as CP. My suppose ejon manuhe 5 taka damor 10 ta kolom kini anile aru 10 taka damot teo bikri korile, tente yat mur CP hobo 5 × 10 ইকুৱেল টু ৰুপিজ 50। তোমালোকে দেখি আছানে? হয় মেম, হয় মেম। ঠিক আছে, কষ্ট প্ৰাইচ মানে হৈছে যিটো দামত আমি বস্তুটো কিনি আনিছোঁ। আৰু মানুহজনে মই কি কৰিলোঁ যেন তেওঁ 5 টকাত কিনি আনি 10 টকা দামত বিক্ৰী কৰিলে, ডেট মিনছ ইয়াতে মোৰ চেলিং প্ৰাইচ হ'ব 10 × 10, ডেট ইজ ৰুপিজ 100। কষ্ট প্ৰাইচ হৈছে সেইটো দাম যিটো দামত আমি কলমটো কিনি আনিছোঁ, আৰু চেলিং প্ৰাইচ হৈছে সেইটো দাম যিটো দামত আমি কলমটো বিক্ৰী কৰিছোঁ। তো মোৰ কলম আছিলে 10টা, সেইকাৰণে 5 × 10 ৰুপিজ 50টো হ'ব মোৰ কষ্ট প্ৰাইচ, আৰু চেলিং প্ৰাইচ হ'ব 10 × 10 ৰুপিজ 100টো হ'ব চেলিং প্ৰাইচ। তো ইয়াতে মই কি দেখিলোঁ, মোৰ চেলিং প্ৰাইচটো কষ্ট প্ৰাইচতকৈ বেছি আছে, ডেট মিনছ মোৰ ইয়াতে প্ৰফিট হৈছে, আৰু প্ৰফিট কিমান হৈছে ৰুপিজ 50। ইয়াতে সেই বস্তুটোকে লিখা হৈছে কস্ট প্রাইস ইজ দ্য অ্যামাউন্ট টু পার্চেস এন আর্টিকেল অর দ্য প্রাইস এট হুইচ এন আর্টিকেল ইজ মেড, মানে আমি যিটো দামত কিনিছো সেইটোৱে হৈছে মোৰ কস্ট প্রাইস, আৰু সেলিং প্রাইস হৈছে দ্য প্রাইস এট হুইচ আর্টিকেল ইজ সোল্ড, মানে আমি যিটো দামত বস্তু এটা বিক্রি কৰিছো সেইটো হৈছে মোৰ সেলিং প্রাইস। আৰু ঠিক সেইদৰে প্রফিট হ'ব যেতিয়া মোৰ চেলিং প্ৰাইচটো কষ্ট প্ৰাইচতকৈ বেছি হ'ব, তেতিয়া মোৰ প্ৰফিট হ'ব, আৰু তেতিয়া প্ৰফিট হ'ব এছ পি মাইনাছ চি পি, ডেট মিনছ চেলিং প্ৰাইচ মাইনাছ কষ্ট প্ৰাইচ। যেনেকৈ মই সেইটো এক্সাম্পলটোত তোমালোকক দেখুৱালোঁ 100, প্ৰফিট কিমান আছিলে 100 − 50 = 50, ইয়াতে মোৰ 100টো আছিলে চেলিং প্ৰাইচ আৰু 50টো আছিলে কষ্ট প্ৰাইচ। আৰু লছ, লছ হৈছে যেতিয়া মোৰ চেলিং প্ৰাইচটো কষ্ট প্ৰাইচতকৈ কম হ'ব, চেলিং প্ৰাইচ ইজ লেছ দেন চি পি, তেতিয়া মোৰ লছ হ'ব, আৰু লছ ইকুৱেল টু চি পি মাইনাছ এছ পি। এইখিনিলৈকে ঠিকে আছেনে? হয় মেম, হেল্ল', এইখিনিলৈকে ঠিকে আছে, বুজি পাইছা? পাইছো, পাইছো। ঠিক আছে, এতিয়া এতিয়া আন এটা টাৰ্মছলৈ আহা, সেইটো হৈছে মাৰ্কেট প্ৰাইচ। মাৰ্কেট প্ৰাইচ মানে হৈছে এম আৰ পি। আমি যেতিয়া বস্তু কিনো, আমাৰ যে বস্তুত যে এটা এম আৰ পি বুলি এটা লিখা থাকে, যে দেখিছানে চবে এম আৰ পি, সেই এম আৰ পিটোৱে হৈছে মাৰ্কেট প্ৰাইচ। চোৱা কি লিখিছে, দিছ ইজ বেচিকেলি লেবেলড বাই শ্বপকিপাৰ্ছ টু অফাৰ এ ডিছকাউণ্ট টু দ্য কাষ্টমাৰ্ছ। আমি যেতিয়া বস্তু কিনো, কাপোৰ কিনো, তেতিয়া আমি যে এটা ডিছকাউণ্ট এটা বুলি যেন পাওঁ, যেন ডিছকাউণ্ট 20%, 30%, সেই ডিছকাউণ্টটো সদায় মাৰ্কেট প্ৰাইচত লাগে। ইয়াতে এটা বস্তু মই লিখি দিছোঁ, ডিছকাউণ্ট অলৱেজ কেৰিড অন এম আৰ পি বা মাৰ্কেট প্ৰাইচ। তো মই এটা এক্সাম্পল দিছোঁ, এইটো চোৱা, এইটো দেখিলে বুজি পাবা।
Suppose Pankaj offers a 10% discount on T-shirt. MRP of T-shirt is rupees 1000. Yate mur MRP ba market price to hoise 1000 aru discount is a 10%. That means mur discount amount to kiman hobo 10% mane hoise 10/100 into 1000 jehetu mur discount to mo koisu khodai market price at lage ke karone mo market price or value to yate likhi disu eta mo ekhine katagati kori kiman thaki jabo mur 100 taka অর্থাৎ মোৰ ডিসকাউন্ট এমাউণ্টটো হৈছে 100 টকা আৰু মোৰ মার্কেট প্ৰাইস বা এমআৰপি কিমান আছিল এমআৰপি আছিল মোৰ 1000 টকা তো 1000 টকাৰ পৰা মোৰ 100 টকা ডিসকাউন্ট হল দ্যাট মিন্স ইয়াত মোৰ সেলিং প্ৰাইস হ'ব 900 ৰুপিস বুজি পাইছানে এখিনি হেল্লো ষ্টুডেন্টছ অ ইতিয়া হেটুয়ে হৈছে যে তোমাৰ মার্কেট প্ৰাইস হৈছে মানে এমআৰপি আৰু ডিসকাউন্ট হদায় এমআৰপি এমআৰপি লাগে অৰ্থাৎ মার্কেট প্ৰাইসত লাগে আৰু এটো ডাটা তোমাৰ তুমি এটো এই প্ৰসেছখিনি অলপ দীঘলিয়া হয় শর্টকাটকে কৰিম বুলি কলে আমি এনেকেও লিখিব পাৰো সেলিং প্ৰাইস ইয়াতে মার্কেট প্ৰাইসটো লিখিবা মার্কেট প্ৰাইস বা এমআৰপি ইনটু মোক 10% ডিসকাউন্ট দিছে সেইকাৰণে মই 100 মাইনাছ 10 ডিভাইডেড বাই 100 এইখিনিক যেতিয়া মই কৰিম এতিয়া মই ডাইৰেক্ট 900 টকাটো পাই যাম এই এই প্ৰচেছটো অলপ দীঘলীয়া হয় এনেকেও কৰিব পাৰা নাইবা যদি এনেকৈ বুজি পাইছা তেন্তে এনেকেও কৰিব পাৰা এতিয়া এতিয়া ফৰ্মুলা কেইটামান আছে এইকেইটা ফৰ্মুলা কেইটা চাই লোৱা ডিসকাউন্ট ইকুৱেল টু মাৰ্কেট প্ৰাইচ মাইনাছ চেলিং প্ৰাইচ অথনি যিটো কৈছিলোঁ ডিসকাউণ্টটো কেনেকৈ পাওঁ আমি এম আৰ পি মাইনাছ চেলিং প্ৰাইচ আৰু ডিসকাউণ্ট পাৰ্চেণ্টেজ ইকুৱেল টু ডিসকাউণ্ট বাই মাৰ্কেট প্ৰাইচ ইনটু 100 এইবোৰ চাম কৰিলে ফৰ্মুলাবোৰ মনত থাকিব আৰু এটা বস্তু আমি প্ৰফিট বা গেইন আমি কেনেকৈ পাওঁ সেইটো এই আগতে কৰিলোঁ যেনেকৈ চেলিং প্ৰাইচ মাইনাছ কষ্ট প্ৰাইচ কৰিলে আমি প্ৰফিট পাওঁ আৰু যদি আমাৰ চেলিং প্ৰাইচটো কষ্ট প্ৰাইচতকৈ কম হয় তেতিয়া আমাৰ লছ হয় আৰু সেইটো কেনেকৈ পাওঁ কষ্ট প্ৰাইচ মাইনাছ চেলিং প্ৰাইচ মানে আমি চেলিং প্ৰাইচ আৰু কষ্ট প্ৰাইচৰ ডিফাৰেঞ্চটোৱে হৈছে আমাৰ লছ বা প্ৰফিট যদি আমাৰ চেলিং প্ৰাইচটো কম হয় তেন্তে হ'ব আমাৰ লছ আৰু যদি চেলিং প্ৰাইচটো বেছি হয় তেন্তে আমাৰ হ'ব প্ৰফিট ঠিক আছে ইয়ালৈকে সবে বুজি পাই আছেনে পাইছো হেল্ল' যদি কিবা বুজি পোৱা নাই ক'বা মই আকৌ এবাৰ বুজাই দিম এতিয়া কুৱেশ্যন দুটা দিছোঁ তোমালোকে ট্ৰাই কৰাচোন কৰিব পাৰিছানে কুৱেশ্যন নম্বৰ ওৱান এন আৰ্টিকেল ৱাজ ব্ৰট ফৰ ৰুপিজ 2000 এণ্ড চ'ল ফৰ ৰুপিজ 2200 ফাইণ্ড দ্য গেইন অৰ লছ মানে এইটো হৈছে মোৰ কষ্ট প্ৰাইচ বট মানে ইমান টকা 2000 টকাত কিনি আনিছে আৰু চ'ল ফৰ 2200 মানে এইটো হৈছে মোৰ চেলিং প্ৰাইচ এতিয়া মোক কোৱাচোন ইয়াতে ইয়াতে লছ হ'ব নে গেইন হ'ব গেইন মানে হৈছে প্ৰফিট মেম প্ৰফিট হ'ব মেম প্ৰফিট হ'ব প্ৰফিট হ'ব আৰু কিমান টকা 200 টকা 200 টকা 200 টকা হৈছে ঠিক সেইদৰে নেক্সট কুৱেশ্যনটো চোৱা কোনোবাই যদি বুজি পোৱা নাই ক'বা দেই চবে বুজি পাইছেনে ঠিক আছে এতিয়া নেক্সট কুৱেশ্যনটো চোৱা এ চাইকেল ৱাজ পাৰ্চেছড ফৰ ৰুপিজ 1600 এণ্ড চ'ল্ড ফৰ ৰুপিজ 1400 ফাইণ্ড দ্য লছ এণ্ড লছ পাৰ্চেণ্টেজ ইয়াতে মোৰ এই 1600টো হ'ব মোৰ কষ্ট প্ৰাইচ যিহেতু এইটো এইটো দামত পাৰ্চেছ কৰিছোঁ আৰু চ'ল্ড ফৰ ৰুপিজ 1400 এইটো হ'ব মোৰ চেলিং প্ৰাইচ ইয়াতে মোক কি সুধিছে লছ উলিয়াব দিছে আৰু লগতে লছ পাৰ্চেণ্টেজো উলিয়াব দিছে কোৱাচোন ইয়াতে মোৰ প্ৰফিট হৈছেনে লছ হৈছে লছ হৈছে লছ হৈছে আৰু কিমান টকা লছ হৈছে 200 200 আৰু লছ পাৰ্চেণ্টেজ কিমান হ'ব লছ পাৰ্চেণ্টেজটো কিমান হ'ব উলিওৱাচোন পাৰিবানে নে মই কৰি দিওঁ
Hello. ठीक আছে ম কৰি দিছো সোয়া এই গিটা ফৰ্মুলা সোয়া আমি প্ৰফিট পাৰ্সেন্টেজ বা লছ পাৰ্সেন্টেজ আমি কেনেকে উলিয়া তোমালোকে দেখি আছে না ফৰ্মুলা গিটা হয় মেম হয় মেম অ ইয়াতে সোয়া আমাৰ যদি প্ৰফিট হয় তেন্তে আমি প্ৰফিট পাৰ্সেন্টেজ ফৰ্মুলাটো উলিয়া প্ৰফিট ডিভাইডেড বাই কস্ট প্ৰাইচ ইনটু 100 আৰু লছ হলে লছ ডিভাইডেড বাই কস্ট প্রাইস ইনটু 100 তেনে ইজি ফর্মুলা হয় তলত কস্ট প্রাইস থাকিব আর উপরত প্রফিট হলে প্রফিট লস হলে লস ইনটু 100 এটা এটু ফর্মুলা মই বহাই দিম সোয়া ইয়াতে মোর 200 টাকা লস হইছিলে তেনতে মোর লস পার্সেন্টেজ কিমান হবো লস হইছে 200 টাকা আর মোর কস্ট প্রাইস হইছে ইয়াতে 1600 ইনটু 100 তোমালোকে ফর্মুলা কিটা চাই লবা মুখস্থ করে লবা তেতিয়া কৰিবলৈ সহজ হ'ব এতিয়া মই এখানে কাটা কাটি করিম তো মই ইয়াতে তোমার আনসার হব 12.5% 12.5% এখিনি লাগে ঠিকে আছে না হয় মেম হয় মেম অ তোমালোকে নোট করিলো করি লবা আর যদি নোট করা নাই মই কোয়েশ্চন উইথ সলিউশন পিডিএফ এটা মই তোমালোকক দি দিম দে ঠিক আছে এতিয়া আর কেটামান ফর্মুলালকে আহা এইকেইটা হৈছে তোমালোকর বেসিক ফর্মুলা এইকেইটা ফর্মুলা মুখস্থ করবই লাগিব সিপি বাই এস পি ইকুয়াল টু 100 ডিভাইডেড বাই 100 প্লাস প্রফিট পার্সেন্টেজ যদিহে আমার প্রফিট হয় আক যদি আমার লস হয় সিপি বাই এস পি ইকুয়াল টু 100 ডিভাইডেড বাই 100 মাইনাস লস পার্সেন্টেজ এটা এই এই দুটা ফর্মুলা ইউজ করিয়ে আমার কেতিয়াবা কি দিয়া থাকে কস্ট প্রাইস দিয়া থাকে প্রফিট পার্সেন্টেজ দিয়া থাকে আর এস পি উলিয়াব দিয়ে ইয়ারপরে আমি এস পি টু উলিয়াব পারিম না নয় এটা সোয়া মই দেখুয়াই দিছো এইটু ফর্মুলা ইউজ করি ধরি লওয়া আমাক কস্ট পার্সেন্টেজ দিছে আমাক এস পি উলিয়াব দিছে তে আমি এই ফর্মুলাটোর পৰা আমি এস পি উলিয়াব পাৰিম কেনেকে সোয়া সি কেনেকে সম তলত লিখি দিছো সিপি সিপি বাই এস পি ফর্মুলাটো হৈছে এইটো 100 ডিভাইডেড বাই 100 প্লাস প্রফিট পার্সেন্টেজ এটা যদি মোক ইয়াতে এস পি উলিয়াব লাগে মই কি করিম সিপি ইনটু 100 প্লাস প্রফিট পার্সেন্টেজ ডিভাইডেড বাই 100 ইকুয়াল টু এস পি এস পি টুক এইপিনে পঠিয়াই দিলো এই ফ্ৰেকশ্যনটোক এইপিনে লৈ আহিলো এনেকে মই এস পি টু উলিয়াব পাৰোঁ নাইবা কেতিয়াবা মোৰ এস পি দিয়া থাকে প্ৰফিট পাৰ্চেণ্টেজ দিয়া থাকে চি পি উলিয়াব দিয়ে তেতিয়া মই চি পি ইকুৱেল টু 100 ডিভাইডেড বাই 100 প্লাছ প্ৰফিট পাৰ্চেণ্টেজ ইনটু এস পি এনেকে তো এইটো ফর্মুলা ইউজ করে মোক সিপি দিয়া থাকিলে মই এস পি উলিয়াব পাৰোঁ আৰু এস পি দিয়া থাকিলে মই সিপি উলিয়াব পাৰোঁ ঠিকে আছে না ইয়ালৈকে হেল্ল' ষ্টুডেণ্টছ হয় মেম হয় মেম অ ঠিক আছে এইকেইটা ফর্মুলা তোমালোকে নোট কৰি ল'বা মই অলপ পিছত চাম কৰিব দিম এইটো ফর্মুলা আৰু এইটো ফর্মুলা নেক্সট এটা ফর্মুলা চোৱা ইকুইভেলেন্ট ডিস্কাউণ্ট কেতিয়াবা আমাৰ কি হয় বস্তু এটাৰ ডাবল ডিস্কাউণ্ট দিয়া থাকে তুমি চাবা কেতিয়াবা মন কৰিবা আমি বস্তু কিনিব গ'লে কেতিয়াবা মানে পূজা থাকিলে বা কিবা থাকিলে সিহঁতে অলৰেডি যদি এটা ডিস্কাউণ্ট চলিয়ে থাকে সিহঁতে তাৰ ওপৰত আৰু এটা ডিস্কাউণ্ট দিয়ে আমাক সেই তেতিয়া আমি মাৰ্কেট প্ৰাইচত যেতিয়া ডাবল ডিস্কাউণ্ট দিয়া থাকে তেন্তে সেই ইকুইভেলেণ্ট ডিস্কাউণ্টটো কেনেকৈ উলিয়ায় সেই তাৰ ফৰ্মুলা হৈছে ইফ ডিস্কাউণ্ট ইজ এক্স পাৰ্চেণ্টেজ এণ্ড ৱাই পাৰ্চেণ্টেজ দেন ইকুইভেলেণ্ট ডিস্কাউণ্ট এক্স প্লাছ ৱাই মাইনাছ এক্স ৱাই বাই 100 এইটো হ'ব মোৰ ইকুইভেলেণ্ট ডিস্কাউণ্ট এতিয়া তোমালোকে এই ফৰ্মুলাবোৰ মনত ৰাখি লোৱা মই পিছত চাম যেতিয়া কৰিবা তেতিয়া বুজি পাবা এতিয়া আহা চামলৈ আহোঁ
এইটো এটা কুৱেশ্চন ট্ৰাই কৰাচোন তোমালোকে বাই সেলিং এ টেবল ফৰ ৰুপিজ 330 এ ট্ৰেডাৰ গেইনছ 10% ফাইণ্ড দ্য কষ্ট প্ৰাইচ অফ দ্য টেবল চোৱা ইয়াতে চোৱা কি কৈছে কুৱেশ্যনটো ইমান টকাত টেবুলটো চেল কৰা হৈছে আৰু তাতে 10% গেইন কৰিছে মানে এইটো হৈছে মোৰ প্ৰফিট আৰু এইটো হৈছে মোৰ চেলিং প্ৰাইচ তে মোক সুধিছে কি কষ্ট প্ৰাইচ উলিয়াব দিছে অথনি যে ফৰ্মুলাটো মই দেখুৱাইছিলোঁ কি আছিলে চি পি বাই এছ পি ইকুৱেল টু 100 ÷ 100 প্লাছ প্ৰফিট পাৰ্চেণ্টেজ এইটো এটা ফৰ্মুলা মই দেখুৱাইছিলোঁ ইয়াতে মই এই ভেলুকেইটা পুট কৰি দিম যিহেতু মোক কষ্ট প্ৰাইচ লাগে চি পি ইকুৱেল টু 100 ÷ 100 প্লাছ প্ৰফিট পাৰ্চেণ্টেজ ইনটু এছ পি মই ফৰ্মুলাটো এইটোলৈকে কনভাৰ্ট কৰি ল'লোঁ এতিয়া মই ইয়াতে ভেলুকেইটা পুট কৰি দিম 100 ÷ 100 প্লাছ প্ৰফিট পাৰ্চেণ্টেজ মানে 10% তো ডেট মিনছ হ'ব 110 ইনটু আৰু এছ পি মানে হৈছে মোৰ ইয়াতে 330 এতিয়া এইটো এইটো মই কাটাকাটি কৰিলোঁ 11 × 3 = 33 তো 3 × 100 ডেট মিনছ ৰুপিজ 300 হ'ব ইয়াতে মোৰ কষ্ট প্ৰাইচ অৰ্থাৎ তোমাৰ 300 টকাত বস্তু এটা কিনি 330 ৰুপিজত বিক্ৰী কৰিছে আৰু তাতে প্ৰফিট কিমান পাইছে 10% প্ৰফিট ঠিকে আছেনে তোমালোকে বুজি পাইছা যদি বুজি পোৱা নাই মোক কবা দেই আকৌ এবাৰ বুজাই দিম এতিয়া নেক্সট কুৱেশ্যনটো চোৱা এ মোবাইল ফোন ইজ চল্ড ফৰ ৰুপিজ 5,060 এট এ গেইন অফ 10% হোৱাট উড হেভ বিন দ্য গেইন অৰ লছ পাৰ্চেণ্ট ইফ ইট হেড বিন চল্ড ফৰ ৰুপিজ 4,370 এইটো কুৱেশ্যনটো চোৱা মই বুজাই দিছোঁ ইয়াতে মোক কি কৈছে যেন মোবাইল ফোনটো 5,060 ৰুপিজত কিনিছে তো এইটো হ'ব মোৰ ইয়াতে চেলিং প্ৰাইচ আৰু ইয়াতে মোৰ গেইন হৈছে মানে প্ৰফিট পাৰ্চেণ্টেজ হ'ব 10% তাৰপিছত কৈছে হোৱাট উড হেভ বিন দ্য গেইন গেইন অৰ লছ পাৰ্চেণ্ট ইফ ইট হেড বিন চল্ড ফৰ ৰুপিজ 4,370 যদি মোৰ মোবাইল ফোনটো 4,370 টকাত বিক্ৰী কৰিলোহেঁতেন তেতিয়া মোৰ লাভ হ'লহেঁতেন নে লোকচান হ'লহেঁতেন আৰু যদি হ'লহেঁতেন তেন্তে কিমান পাৰ্চেণ্ট হ'লহেঁতেন ইয়াতে মোক কুৱেশ্যনটো সুধিছে এই কুৱেশ্যনটো অলপমান পাক লগা হয় মই ইয়াতে প্ৰথম মোৰ চি পিটো ওলাই ল'ম সেইটো ফৰ্মুলাটো এপ্লাই কৰি যদি মোৰ এছ পি আৰু প্ৰফিট পাৰ্চেণ্টেজ দিয়া থাকে তেন্তে মই চি পিটো পাই যাম তো মই প্ৰথম মই ইয়াতে চি পিটো ওলাই ল'ম চি পি ইকুৱেল টু মোৰ কিমান আছিলে 100 ÷ 100 প্লাছ প্ৰফিট পাৰ্চেণ্টেজ ইনটু 100 ÷ 100 প্লাছ প্ৰফিট পাৰ্চেণ্টেজ ডেট মিনছ 110% ইনটু 100 মানে হৈছে মোৰ 5,060 এতিয়া এইখিনি চোৱা এতিয়া মই এইটো চল্ভ কৰিম চল্ভ কৰি পেলাই চল্ভ কৰি পেলাই মোৰ ইয়াতে আনচাৰ ওলাব 4,600 এইখিনিলৈকে ঠিকে আছে এতিয়া মই ইয়াতে মোবাইল ফোনটোৰ কষ্ট প্ৰাইচ পাই গ'লোঁ চেলিং প্ৰাইচটো মোৰ দিয়াই আছে আৰু
প্রফিট পার্সেন্টেজও আছে। এটা মোৰ নেক্সট পার্ট কি সুদিছে, যদি মই 4370 টাকাত মোবাইলটো বিক্রি করিলোহেতেন তেন্তে মোৰ কিমান গেইন বা লস হলহেতেন। এটা তোমালোকে কোৱাচোন মোৰ ইয়াতে গেইন হবনে লস হব যদি মই এইটো 4370 টাকাত বিক্রি করিলোহেতেন। ইয়াতে মোৰ কিনা দামটো হৈছে 4600, লস হব জি পাইছানে, লস হব। ঠিক আছে, এইটো লস হব যেহেতু মোৰ কিনা দামটো 4600 টকা, যদি মই ইমানটো দামত কিনিলো হেতে তেন্তে মোৰ লস হলহেতেন। এতিয়া নেক্সট পার্টটোত মই এইটো কৰিম, সেকেন্ড এসপি, সেকেন্ড এসপি এইখিনি মই অলপ মোহাৰি দিছোঁ। কস্ট প্রাইসটো উপর লিখি দিছো, কস্ট প্রাইস হয়েছে মোর রুপিস 4600। এতিয়া মোর সেকেন্ড এসপি টো হয়েছে যদি মই ইমান দামত বিক্রি করিলো হেতেন 4370, তেন্তে মোর ডেফিনেটলি মোর লস হলহেতেন যেহেতু মোর সেলিং প্রাইসটো কম হয়। ইয়াতে মোক কি সুধিছে, সেলিং পার্সেন্টেজটো উলিয়া, সরি লস পার্সেন্টেজটো উলিয়াব দিছে। প্রথম মই লসটো উলিয়াই লম, লস কিমান হব, সিপি মাইনাস এসপি, সিপি মাইনাস এসপি এইটো মাইনাস কৰি পেলাই মই পাও 230, এইটো মাইনাস কৰি পেলাই মই পাও 230। তো ইয়াতে মোৰ লস পাৰ্চেণ্টেজ হ'ব লস ডিভাইডেড বাই কষ্ট প্ৰাইচ। ফৰ্মুলাটো আছিলে লস ডিভাইডেড বাই কষ্ট প্ৰাইচ, বা প্ৰফিট হ'লে প্ৰফিট ডিভাইড বাই কষ্ট প্ৰাইচ, সেইটো ফৰ্মুলাটোতে মই পুট কৰি দিছোঁ ইনটু 100। তো এইখিনি মই চল্ভ কৰিলে মই পাম 5%। সলভবোৰ তোমালোকে নিজে কৰিবা হা, সেইবোৰ মই কৰি কৰি মানে কৰি থাকিলে টাইমটো অলপ দীঘলীয়া হৈ যাব। ঠিক আছে, এইখিনিলৈকে বুজি পাইছানে? তোমালোকক মই সলভ কৰাকেইটা PDF এটা মই পঠিয়াই দিম দেই, নোট কৰা যদি কৰি ল'বা, কিন্তু তোমালোকে সেই ফৰ্মুলাখিনি নোট কৰি ল'ব লাগিছিলে, তেতিয়াহে চামখিনি কৰিব পাৰিলাহেঁতেন। ফৰ্মুলাবোৰ নোট কৰি লৈছা? ঠিক আছে, এতিয়া আহা নেক্সট কুৱেশ্যনলৈ। এ চেলছ এ বাইচাইকেল টু বি এট এ প্ৰফিট অফ 20% এণ্ড বি চেলছ ইট টু চি এট এ প্ৰফিট অফ 25%। ইফ চি পেজ ৰুপিজ 225 ফৰ ইট, হোৱাট ডিড এ পে ফৰ ইট? এই কুৱেশ্যনটো চোৱা কি কৈছে, এ এটা বাইচাইকেল বি লৈ 20% প্ৰফিটত বিক্ৰী কৰিছে, আৰু বিয়ে আকৌ সেই বাইচাইকেলটো চিত 25% প্ৰফিটত বিক্ৰী কৰিছে। যদি চিয়ে 225 ৰুপিজ পে' কৰিছে তেন্তে এ কিমান টকা পে' কৰিছে? এইটো চোৱা, মই ডায়েগ্ৰাম আঁকি বুজাই দিছোঁ। এ বিক 20% প্ৰফিটত বিক্ৰী কৰিলে, বিয়ে আকৌ চি 25% প্ৰফিটত বিক্ৰী কৰিলে, আৰু চিয়ে কিমান টকা পে' কৰিলে, 225। ডেট মিনচ এইটো চিয়ে যিহেতু পে' কৰিলে সেইকাৰণে এইটো প্ৰাইচটো হ'ব মোৰ চেলিং প্ৰাইচ অফ চি, যিহেতু চিয়ে এইটো পে' কৰিলে। এতিয়া মই কেনেকৈ চল্ভ কৰিম চোৱা ইকুৱেশ্যনটো। চাপ'জ এই বস্তুটো চাপ'জ লেট এনেকৈ ধৰি লৈছোঁ, লেট কষ্ট প্ৰাইচ অফ এ 100 ইউ, ইউ মানে এটা ইউনিট এটা দেই, মই 100 এইটো ধৰি লৈছোঁ, মানে চাইকেলটো 100 টকা
হান্ড্ৰেড ইউ মানে চামথিং ইউ মানে এটা চামথিং এমাউণ্ট এটা লাগি আছে যিহেতু মই ধৰি লৈছোঁ সেইকাৰণে মই ইউটো ধৰিছোঁ এশ টকা চাইকেলটো এ কিনি আনিছিলে তাৰপিছত এ বিক 20% প্ৰফিটত বিক্ৰী কৰিছে মানে এৰ চেলিং প্ৰাইচ মোৰ কিমান হ'ব 120 এইটো মুখতে ওলায় মই ফৰ্মুলা ইউজ কৰিব নালাগে এশ টকাত কিনি আনিলে আৰু এইটো 120 টকাত এ বিক্ৰী কৰি দিলে আৰু 120 টকাটো বিয়ে কিনিছিলে তো ডেট মিনচ এইটো হ'ব মোৰ চেলিং প্ৰাইচ অফ চৰি কষ্ট প্ৰাইচ অফ বি মানে এ 120 টকাত বিক্ৰী কৰিলে আৰু বিয়ে 120 টকাত কিনিলে সেইকাৰণে মই বিকছ কষ্ট প্ৰাইচ বুলি ক'লোঁ আৰু এক চেলিং প্ৰাইচ বুলি ক'লোঁ ঠিক সেইদৰে চেলিং প্ৰাইচ অফ বি কিমান হ'ব বিয়ে আকৌ 25% প্ৰফিটক চি লৈ বিক্ৰী কৰিলে তো মই সেইটো কেনেকৈ উলিয়াম 120 ইউ ইনটু যিহেতু 25% প্ৰফিটত বিক্ৰী কৰিলে সেইকাৰণে মই এইটো 125 ডিভাইডেড বাই 100 এইটো মই অথনি শ্বৰ্টকাট ফৰ্মুলা এটা বুলি কৈছিলোঁ যে এই সেইটোতে মই এপ্লাই কৰিছোঁ এতিয়া মোৰ ডাইৰেক্ট প্ৰাইচটো ওলাই যাব তো এইখিনি মোৰ ছল্ভ কৰিলে মোৰ আনচাৰ ওলাব 150 ইউ অৰ্থাৎ বিয়ে 150 ইউ মানে ইউ মানে ইউনিট 150 ইউনিটত চিক বিক্ৰী কৰিলে তো এইটো হ'ব মোৰ কষ্ট প্ৰাইচ অফ চি এইখিনিলৈকে ঠিকে আছেনে বুজি পাইছানে চ' মই আকৌ এবাৰ কৈ দিছোঁ হাণ্ড্ৰেড ইউটো মোৰ এৰ কষ্ট প্ৰাইচ বুলি ধৰিছোঁ হাণ্ড্ৰেড ইউত চাইকেলখন এ কিনিলে তাৰপিছত বিক 120 টকাত বিক্ৰী কৰিলে সেইকাৰণে এইটো 120 ইউনিটটো হ'ব এৰ কাৰণে চেলিং প্ৰাইচ বিৰ কাৰণে কিন্তু কষ্ট প্ৰাইচ যিহেতু বিয়ে সেইটো কিনিলে আকৌ বিয়ে সেইটো আকৌ চি 25% প্ৰফিটত বিক্ৰী কৰি দিলে তো 150 ইউনিটটো হ'ব বিৰ কাৰণে চেলিং প্ৰাইচ কিন্তু চিৰ কাৰণে আকৌ এইটো হ'ব কষ্ট প্ৰাইচ যিহেতু চিয়ে সেইটো কিনিলে আৰু ইয়াতে কুৱেশ্যনটোলৈ চোৱা ইয়াতে কুৱেশ্যনত মোক চি পেজ ৰুপিজ 225 ফৰ ইট এইটো মোক দি দিছে মানে চিয়ে 225 টকাত চাইকেলটো কিনিছিলে তো মোক দিয়া আছে মই ইয়াতে একৰ্ডিং টু কুৱেশ্যন বুলিয়ে লিখিছোঁ একৰ্ডিং টু কুৱেশ্যন কষ্ট প্ৰাইচ অফ চি ৰুপিজ 225 কুৱেশ্যনটোৰ মতে আকৌ চিৰ কষ্ট প্ৰাইচ ৰুপিজ 225 হয় আকৌ মই ধৰি লোৱা মতে হৈছে 150 ইউনিট হৈছে কষ্ট প্ৰাইচ এতিয়া এইখিনি চোৱা মই কেনেকৈ কৰিম মই ইয়াতে তলতে লিখি দিছোঁ দেই কষ্ট প্ৰাইচ অফ চিটো হ'ব মোৰ 225 হুইচ ইজ মই ধৰিছোঁ কি 150 ইউ তো ইউ মানে ইউনিট দেই তেন্তে মই 1 ইউটো উলিয়াই ল'ম 1 ইউ ইকুৱেল টু 225 ডিভাইডেড বাই 150 তো মোক কিমান লাগে 100 এইটো ছল্ভ কৰি দিছোঁ ৰ'বা মোক লাগে 100 ইউ ইকুৱেল টু 225 ডিভাইডেড বাই 150 ইনটু 100 তো এইখিনি মই কৰিলে মোৰ কিমান ওলাব 150 মানে বুজি পালানে মোক ইয়াতে কি সুধিছিলে হোৱাট ডিড এ পে' ফৰ ইট মানে মোক এ কিমান টকাত কিনিছে মোক সেইটো সুধিছে মানে কষ্ট প্ৰাইচ অফ এ কিমান সুধিছে মই কষ্ট প্ৰাইচ অফ এটো 100 ইউ বুলি ধৰি লৈছোঁ যে সেইকাৰণে মই ইয়াতে 1 ইউ ইকুৱেল টু যদি ইমান হয় তেন্তে 100 ইউ ইকুৱেল টু কিমান হ'ব মই এইটো এনেকৈ পুট কৰি দিছোঁ বুজি পাইছা এইখিনি ষ্টুডেণ্টছ হেল্ল' ষ্টুডেণ্টছ পাইছোঁ মেম পাইছোঁ মেম ঠিক আছে এতিয়া মই এইখিনি মুচি দিছোঁ নেক্সট কুৱেশ্যনটো চোৱা দ্য এম আৰ পি অফ এ কাৰ্পেট ইজ ৰুপিজ 4,400
The carpet was sold at a discount of 10%. During festive season, the carpet was again offered for a sale at 20% discount. Find the equivalent discount of 10% and 20% and its selling price. Orthat, carpet at MRP hoise 4,400. Our carpet to 10% discount at a lagiye ase. Mane 10% discount to carpet to bikri kora hoy. 10% discount at a lagiye ase. কিন্তু দুর্গা পূজা অহার কারণে বা যিকোনো এটা ফেস্টিভেল এটা কৈছে ফেস্টিভেল এটা অহার কারণে তাতে আকৌ 20% ডিসকাউন্ট এটা দিলে এতিয়া হলে মোক কি সুধিছে ফার্স্ট উলিয়াব দিছে ইকুইভেলেন্ট ডিসকাউন্ট আৰু লগতে সেলিং প্ৰাইছটো কিমান হ'ব এই দুটা বস্তু সুধিছে মই যে অথনি ইকুইভেলেন্ট ডিসকাউন্টৰ ফৰ্মুলা এটা দিছিলো এইটো এটা মই এই ফৰ্মুলাটো মই ইউজ কৰি ইয়াতে মোৰ ইকুইভেলেন্ট ডিসকাউন্ট কিমান হ'ব মই শর্ট ফর্মত লিখিছো ইকুইভেলেন্ট ডিসকাউন্ট কিমান হ'ব 10 প্লাস 20 মাইনাস 10 ইনটু 20 ডিভাইডেড বাই 100 পার্সেন্টেজ 10 প্লাস 20 30 মাইনাস 2 পার্সেন্টেজ দ্যাট মিন্স 28 পার্সেন্টেজ তো হ'ব মোৰ ইকুইভেলেন্ট ডিসকাউন্ট অর্থাৎ মোৰ কার্পেটটোত একচুয়ালি 28% ডিসকাউন্ট লাগি আছে ঠিক আছে এখিনি লৈকে তাৰ পিছত এটা নেক্সট মোক সেলিং প্ৰাইছ কিমান কৰিছে এটা মই সেলিং প্ৰাইছটো উলিয়াব লাগিব ইয়াতে মোৰ মার্কেট প্ৰাইছ হৈছে 4400 আৰু মই ডিসকাউন্ট কিমান পালো ডিসকাউন্ট পালো 28% ডিসকাউন্ট বা ইকুইভেলেন্ট ডিসকাউন্ট যিয়ে হয় সেইটো 28% তেন্তে মোৰ ইয়াতে সেলিং প্ৰাইচ কিমান হ'ব ইয়াতে মই দুটা নিয়মত কৰিব পাৰোঁ হয়তো ডিসকাউণ্ট এমাউণ্টটো উলিয়াই লওঁ ডিসকাউণ্ট এমাউণ্টটো কেনেকৈ উলিয়াম 28% মানে 28/100 ইনটু ডিসকাউণ্ট ক'ত লাগে কৈছিলোঁ ডিসকাউণ্ট সদায় এম আৰ পিত লাগে বা মাৰ্কেট প্ৰাইচত লাগে তো ইমানখিনি তো ইয়াতে মোর কাটা কাটি করিলো ডিসকাউন্ট হবো মোর কিমান ওয়ান টু থ্রি টু এইটো হবো মোর ডিসকাউন্ট অ্যামাউন্ট এই ডিসকাউন্ট অ্যামাউন্টর পৰা মই ডিসকাউন্ট অ্যামাউন্ট ইয়ার পৰা মাইনাস করে দিলে মই সেলিং প্রাইস পাই যা দেয়ারফর সেলিং প্রাইস ইকুয়াল টু মার্কেট প্রাইস মাইনাস ডিসকাউন্ট অ্যামাউন্ট কিমান হবো এইটো মাইনাস করলে 3168 মানে যদি আমি কার্পেটটো কিনিবলৈ যাওঁ আমি ইমান টকা পে কৰিব লাগিব এইটো হৈছে মোৰ সেলিং প্ৰাইচ ঠিক আছে এই অংকটো বুজি পাইছানে সবে পাইছো মেম হেল্ল' পাইছো মেম এতিয়া নেক্সট অংক এটালৈ আহিছো A merchant professes to sell his goods at a loss of 10% but weighs 750 gram in place of 1 kg. Find his real loss or gain percent. ইয়াতে অংকটো কি কৈছে মানে এজন দোকানীয়ে বস্তু এটা কি কৰিছে 10% লছত বিক্ৰী কৰিছে কিন্তু সি কি কৰিলে য'ত 1 kg প্ৰডাক্ট 1 kg বস্তু কোৱান্টিটি ভৰাব লাগে তাৰ জেগাত 750 গ্ৰাম ভৰাই দিছে তো আমি এতিয়া উলিয়াব লাগে একচুৱেলি তাৰ লছ হৈছে নে গেইন হৈছে আৰু যদি হৈছে সেইটো কিমান পাৰ্চেণ্ট দেখাত এনে ওপৰা ওপৰিকে যেন দেখাইছে সি 10% লছত বিক্ৰী কৰিছে কিন্তু সি তাতে কোৱান্টিটিত সি বস্তুটো কমাই দিলে 1 kg ঠাইত 750 গ্ৰাম দি দিলে তো ইয়াতে আমাৰ লছ হৈছে নে গেইন হৈছে আমি এইটো উলিয়াব লাগে এতিয়া চাবা এইটো কেনেকৈ কৰিম আমি ধৰি ল'ম কষ্ট প্ৰাইচ চি পি অফ 1 kg চি পি অফ 1 kg ৰুপিজ 1000 আমি ধৰি লৈছোঁ যে যি বস্তুৱে আছিলে 1 kg দাম 1000 টকা আছিলে তেন্তে এইটো আমি জানো 1 kg 1 kg 1000 গ্ৰাম থাকে এইটো আমি চবেই জানো
তো তেন্তে সিপি অফ 1 গ্রাম কিমান হব 1 টাকা যদি 1 কেজিত 1000 টাকা হয় তেন্তে 1 গ্রামত 1 টাকা যেহেতু 1 কেজি ইকুয়াল টু 1000 তেন্তে সিপি অফ 750 গ্রাম কিমান হব রুপি 750 হল এখিনি এতিয়া কিন্তু মার্চেন্টজনে কি কৰিছে 750 গ্রামৰ ঠাইত 1 কেজিৰ ঠাইত 750 গ্রাম বস্তু দিছিলে ইয়াতে বস্তুটো কস্ট প্রাইস হৈছে 1000 টকা কিন্তু একচুয়েল কস্ট প্রাইস কিমান একচুয়েলটো মই এসি বুলি দিছোঁ একচুয়েল কস্ট প্রাইস হৈছে মোৰ 750 যিহেতু ইমানখিনি গ্রামৰ বস্তুহে ভৰাইছে মই 1 গ্রামত 1 টকা বুলি ধৰি লৈছোঁ একচুয়েল হৈছে 750 ৰুপিজ কিন্তু দেখাত লাগিব যে সি 1000 টকাৰ বস্তু ভৰাইছে যিহেতু সি পেকেটতে গোলমাল কৰি দিছে ইয়াতে মোৰ কস্ট প্ৰাইচটো 1000টো হ'ব মোৰ লিখা দামটো কিন্তু একচুৱেল হ'ব 750 তো ইয়াতে মই এছপি মোৰ কিমান হ'ব লছ পাৰ্চেণ্টেজ কিমান কৈছে 10% এইটো মই লিখি দিছোঁ লছ পাৰ্চেণ্টেজটো লছ পাৰ্চেণ্টেজ ইকুৱেল টু 10% ডিয়াৰফৰ ইয়াতে মোৰ এছ পি কিমান হ'ব ফৰ্মুলাটো দেখাইছিলোঁ চি পি মাইনাছ এছ পি ফৰ্মুলাটো কি আছিলে চি পি ডিভাইডেড বাই এছ পি ইকুৱেল টু 100/100 লছ হ'লে মাইনাছ লছ পাৰ্চেণ্টেজ যিহেতু মোৰ ইয়াতে এছ পিটো লাগে তো ইয়াতে মোৰ ফৰ্মুলাটো কিমান আহিব চি পি ইনটু 100 মাইনাছ লছ পাৰ্চেণ্টেজ ডিভাইডেড বাই 100 ইকুৱেল টু এছ পি ইয়াতে মোৰ ফৰ্মুলাটো মই এইটো পুট কৰিব লাগিব এছ পি ইকুৱেল টু যিহেতু তোমাৰ এইটো এইটো দামহে মানুহে দেখিব পেকেটৰ ওপৰতো এইটো দামহে থাকিব সেইকাৰণে মই এইটো দামত এছ পিটো উলিয়াই ল'ম এইটো চি পি হ'ব 1000 ইনটু 100 মাইনাছ লছ পাৰ্চেণ্টেজ মানে 100 মাইনাছ 10 ইকুৱেল টু 90 ডিভাইডেড বাই 100 তো মানে মোৰ 900 টকা হ'ব চেলিং প্ৰাইচ তো আমি যেতিয়া বস্তুটো কিনিব যাওঁ আমাক কেনেকুৱা লাগিব সি 1000 টকা দামত বস্তু এটা কিনিলে কিনি পেলাই আকৌ আমাক 900 টকাত বিক্ৰী কৰিছে মানে সি 10% লছত আমাক বস্তুটো বিক্ৰী কৰিছে কিন্তু একচুৱেলি সেইটো হয় জানো একচুৱেলিটো সি 750 টকা দামৰ বস্তুহে সি ভৰাইছে তেন্তে একচুৱেলি তাৰ লাভ হৈছে নে লোকচান হৈছে প্ৰফিট নে লছ হৈছে কোৱাচোন প্ৰফিট হৈছে হেল্ল' তাৰ প্ৰফিট হৈছে সি 900 টকা সি 750 টকাৰ বস্তু এটা 900 টকাত বিক্ৰী কৰিছে এতিয়া আমি একচুৱেলি তাৰ প্ৰফিট হৈছে এতিয়া আমি সেই প্ৰফিট পাৰ্চেণ্টেজটো ওলাব লাগে তেন্তে আমাৰ প্ৰফিট কিমান হৈছে 900 মাইনাছ 750 ইকুৱেল টু 150 তেন্তে প্ৰফিট পাৰ্চেণ্টেজ ইকুৱেল টু কিমান হ'ব প্ৰফিট ডিভাইডেড বাই কস্ট প্ৰাইচটো হ'ব আমাৰ 750 ইনটু 100 এইটো কৰিলে আমাৰ ওলাব 20% দেখিলে দেখাত কাষ্টমাৰক এনেকুৱা লাগিব যে সি 10% লছত সি বস্তুটো বিক্ৰী কৰিলে কিন্তু একচুৱেলি সি 20% প্ৰফিটতে সি বিক্ৰী কৰিলে এইটো চাম ঠিক আছে নে বুজি পাইছেনে চবে হেল্ল' ষ্টুডেণ্টছ হয় মেম পাইছো মেম ফাৰ্ষ্টখিনি আগৰ পৰা বুজাই দিবচোন ঠিক আছে দিয়া আৰম্ভণি পৰা বুজাই দিওঁ ন হয় মেম কোৱেশ্যনটো মই আকৌ এবাৰ বুজাই দিছোঁ চোৱা এ মাৰ্চেণ্ট প্ৰফেচেছ টু চেল হিজ গুডছ এট এ লছ অফ 10% এজন মাৰ্চেণ্টে 10% লছত বস্তু এটা বিক্ৰী কৰিছে বাট ৱেইট 750 গ্ৰাম ইন প্লেছ অফ 1 কেজি কিন্তু 1 কেজিৰ ঠাইত 750 গ্ৰামহে বস্তু দিছে তেন্তে তাৰ আচলকে মানে ৰিয়েল তাৰ লছ হৈছে নে গেইন আমাক সেই বস্তুটো সুধিছে বস্তুটো আমাক দেখাত লাগিছে যে সি 10% লছত বিক্ৰী কৰিছে কিন্তু যোনটো কোৱান্টিটি সি বস্তু দিছে সেই
পেকেট বা যি মই এটা পেকেট বুলিয়ে কৈছোঁ, সেই পেকেটৰ ভিতৰত যদি যদি দিব লাগিছিলে 1 কেজিৰ বস্তু, কিন্তু 1 কেজিৰ ঠাইত 750 গ্ৰামৰ বস্তু দি দিলে, তেন্তে আচলকে তাৰ লছ হৈছে নে লোকচান হৈছে সেই বস্তুটো আমাক সুধিছে। তো ইয়াতে মই কি কৰিলোঁ, মই ধৰি লৈছিলোঁ যে কষ্ট প্ৰাইচ অফ 1 কেজি ইকুৱেল টু ₹1000, যিহেতু আমি জানো 1 কেজি ইকুৱেল টু 1000 গ্ৰাম, সেইকাৰণে মই ইয়াতে 100 নধৰি মই 1000 ৰুপিজ 1000 ধৰিছোঁ, যাতে মোৰ প্ৰচেছটো কৰাত সুবিধা হওক। কষ্ট প্ৰাইচ অফ 1 কেজি ইকুৱেল টু ₹1000, তেন্তে 1 গ্ৰামত কিমান হ'ব, 1 টকা, আৰু তেন্তে 750 গ্ৰামত হ'ব ₹750, 750 টকা। এতিয়া বস্তুটোৰ পেকেটত লিখা কি থাকিব, কষ্ট প্ৰাইচটোত ক'ব যেন আমি দোকানীজনে আমাক ক'ব যেন এইটোতো মই 1000 টকা দামত কিনিছোঁ আৰু আপোনালোকক মই 10% লছত বিক্ৰী কৰিছোঁ, তেন্তে আমি দেখাক দেখি চাবলৈ যে দেখিলে এনেকুৱা লাগে যে সি 10% লছত বিক্ৰী কৰিছে, মানে চেলিং প্ৰাইচ হ'ব 900 টকা। এইটো ফৰ্মুলাটো এইটো আছিলে যেন CP/SP ইকুৱেল টু 100/100 - লছ পাৰ্চেণ্টেজ। ইয়াতে মই যদি SP লাগে, SPটোক মই এইপিনে লৈ আহিলোঁ, আৰু এই ফ্ৰেকশ্যনটোক এইপিনে আনিলে কিমান হ'ব, CP ইনটু এই বস্তুটো ওপৰত যাব 100 - লছ পাৰ্চেণ্টেজ আৰু এইটো তললৈ আহিব। তো এনেকৈ মই SPটো উলিয়াব পাৰিম। তো ইয়াতে মই SPটো উলিয়াই পেলাই মই পালোঁ 900। তো এনেকুৱা লাগিব, যোনজন কাষ্টমাৰে কিনিব, কাষ্টমাৰজনে এনেকুৱা লাগিব যেন 1000 টকাত বস্তু এটা দোকানীজনে কিনি আনি আমাক 900 টকাত বিক্ৰী কৰিলে, মানে 10% লছত বিক্ৰী কৰিছে। কিন্তু আমাক একচুৱেলি কি হৈছে, একচুৱেলিটো সি 750 ৰুপিজ 750 দামৰ বস্তু এটাহে সি আমাক 900 টকাত বিক্ৰী কৰিলে, তেন্তে একচুৱেলি সি 150 টকাৰ প্ৰফিটতে আছে। তেন্তে প্ৰফিট পাৰ্চেণ্টেজ ইকুৱেল টু কিমান হ'ব, প্ৰফিট ডিভাইডেড বাই কষ্ট প্ৰাইচ ইনটু 100 ইকুৱেল টু 20%। ঠিক আছেনে, বুজি পাইছেনে? পাইছোঁ মেম, পাইছোঁ মেম। অঁ ঠিক আছে, এতিয়া মই নেক্সটটোলৈ আহোঁ। বস্তুবোৰ মই ছল্ভ কৰি দিছোঁ, এবাৰ তোমালোকে চাবা, মই ছল্ভ কৰা PDF এখনো তোমালোকক দি দিম। নেক্সট কুৱেশ্যনটো চা, ইফ দ্য কষ্ট প্ৰাইচ অফ 15 আৰ্টিকলছ ইজ ইকুৱেল টু দ্য চেলিং প্ৰাইচ অফ 12 আৰ্টিকলছ, ফাইণ্ড দ্য গেইন অৰ লছ। এইটো কোৱাচোন, এটা প্ৰফিট হৈছে নে লছ, 15টা আৰ্টিকল কিনা দামত কিনি আনি সেই 12টা আৰ্টিকলৰ দামত বিক্ৰী কৰিছে, তো ইয়াতে মোক দেখিলেই ওলাই এতিয়া লছ হৈছে নে গেইন হৈছে কোৱাচোন। গেইন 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 হৈছে, যিহেতু সি 15 টকা যোনে কিনিছে 15 টকা 15টা আৰ্টিকল কিনা দামত 12টা আৰ্টিকল বিক্ৰী কৰিছে, তো আমি দেখা দেখিকে ক'ব পাৰোঁ যে সি ইয়াতে গেইন কৰিছে, কিন্তু গেইন কৰিছে কিমান মোক সেইটো সুধিছে, মানে মোক গেইন পাৰ্চেণ্টেজটো সুধিছে, মই এটা পাৰ্চেণ্টেজটো লিখিব ৰৈ গ'ল, ফাইন গেইনৰ লছ পাৰ্চেণ্টেজ, তো মোৰ লছ পাৰ্চেণ্টেজটো কিমান উলিয়াব দিছে। এতিয়া এইবোৰ অংক মই কেনেকৈ কৰিম চাবা, লেট কষ্ট প্ৰাইচ অফ 1 আৰ্টিকল ₹1, কষ্ট প্ৰাইচ অফ 1 আৰ্টিকল 1 টকা বুলি মই ধৰি লৈছোঁ, কষ্ট প্ৰাইচ অফ 1 আৰ্টিকল ইকুৱেল টু ₹1, তেন্তে মোৰ কষ্ট প্ৰাইচ অফ 15টা আৰ্টিকল কিমান হ'ব, 15 টকা। এতিয়া একৰ্ডিং টু কুৱেশ্যন 15 টকাত আৰ্টিকেল এটা কিনি আনি 12টা আৰ্টিকলৰ দামত বিক্ৰী কৰিছে, ডেট মিনছ SP অফ 12 আৰ্টিকল ইকুৱেল টু ₹15, এই বস্তুটো বুজি পাইছেনে নাই কোৱাচোন, 12টা আৰ্টিকলৰ চেলিং প্ৰাইচটো কেনেকৈ 15 টকা হ'ল, বুজি পাইছেনে চবে, এই ষ্টেপটোত বুজি পাইছেনে চবে? হেল্ল' ষ্টুডেণ্টছ, পাইছা? ঠিক আছে, এতিয়া যদি মোৰ 12টা আৰ্টিকলৰ দামৰ 15 টকা হয়, তেন্তে মই 1টা আৰ্টিকলৰ দামটো উলিয়াব পাৰিম নে নোৱাৰিম, পাৰিম, তেন্তে মোৰ 1টা আৰ্টিকলৰ দাম কিমান হ'ব, এইটো ইউনিটেৰী মেথড এপ্লাই কৰিছোঁ, 15/12
तो 15/12 इक्वल टू रुपीज 5/4 এটা বস্তু মই ইয়াতে এটা কথা কৈ দিছো অংকবোৰ যেতিয়া আমি সলভ কৰো না আমি কেতিয়াও পইণ্টত কেতিয়াও লিখিব নালাগে যেতিয়ালৈকে আমি ফাইনেল ষ্টেজটো পাই নাযাওঁ মানে কি হয় পিছততো মই আকৌ এইটো এইটো ফ্ৰেকশ্যন বহাবই লাগিব আৰু কাটাকাটি কৰিবই লাগিব এইটো ফৰ্মত থাকিলে মোক কাটিবলৈ সহজ হয় সেইকাৰণে কেতিয়াও পইণ্টলৈকে লৈ যাব নালাগে এই যদি পাৰা সৰু কৰা কাটাকাটি কৰি ফ্ৰেকশ্যনটো স্মলাৰ কৰা কিন্তু কেতিয়াও পইণ্টত লিখি দিব নালাগে তো মই ইয়াতে 5/4 তো এক টকা এটা আৰ্টিকেলৰ চেলিং প্ৰাইচ পাই গ'লোঁ 5/4 আৰু এটা আৰ্টিকেলৰ কিনা দামটো মই কিমান ধৰিছিলোঁ 1 টকা তেতিয়া মই ইয়াতে মোৰ প্ৰফিটটো উলিয়াব পাৰিম দেয়াৰফৰ প্ৰফিট ইকুৱেল টু চেলিং প্ৰাইচ মাইনাছ কষ্ট প্ৰাইচ কিমান হ'ব এইটো এল চি এম লোৱা 1/4 তো মোৰ প্ৰফিট হ'ব 1/4 তেন্তে প্ৰফিট পাৰ্চেণ্টেজ মোৰ কিমান হ'ব প্ৰফিট পাৰ্চেণ্টেজৰ ফৰ্মুলাটো কি আছিলে প্ৰফিট ডিভাইডেড বাই কষ্ট প্ৰাইচ ইনটু 100 মোৰ ইয়াতে প্ৰফিট হৈছে 1/4 কষ্ট প্ৰাইচ মই 1 টকা বুলি ধৰিছোঁ ইনটু 100 তো ইয়াতে 1/4 ইনটু 100 25 ডেট মিনছ প্ৰফিট পাৰ্চেণ্টেজ ইকুৱেল টু 25% বুজি পাইছানে এইটো কেনেকৈ কৰিলোঁ চবেই বুজি পাইছানে এবাৰ ৰেছপন্স কৰিব আকৌ এবাৰ বুজাব লাগে যদি কৈ দিব ঠিক আছে মই চবেই বুজি পোৱা বুলিয়ে ধৰিছোঁ এতিয়া নেক্সট কুৱেশ্যনটোলৈ আহোঁ এইটো এতিয়া মাৰ্কেট প্ৰাইচৰ অংক এটা ইফ দ্য মাৰ্কেট প্ৰাইচ মানে এইটো মাৰ্কেট প্ৰাইচ ইফ দ্য মাৰ্কেট প্ৰাইচ অফ এন আৰ্টিকেল ইজ 25% মোৰ দেন ইটছ চি পি দেন এণ্ড এ শ্বপকিপাৰ এলাউজ এ ডিছকাউণ্ট অফ 10% ফাইন ইটছ প্ৰফিট অৰ লছ পাৰ্চেণ্ট এটা কথাটো কি কৈছে মই বুজাই দিছোঁ এটা বস্তু এটাৰ মাৰ্কেট প্ৰাইচটো মানে এম আৰ পিটো দোকানীজনে কি কৰিছে কষ্ট প্ৰাইচতকৈ 25% বেছি ৰাখিছে আমি যেতিয়া বস্তু এটা কিনো আমি যেতিয়া এম আৰ পিটো দেখোঁ আমি ভাবোঁ যে এম আৰ পিটোৱে প্ৰাইচত আমি দিবই লাগিব কিন্তু আচলতে এম আৰ পিটো সিহঁতৰ কিনা দাম নহয় সিহঁতে সদায় তাতকৈ এটা প্ৰফিট পাৰ্চেণ্টেজ এটা নিজকে ৰাখি থৈহে সিহঁতে এম আৰ পিটো বনায় ইয়াতে যোনটো দামত কিনিছে সেই কিনা দামতকৈ 25% বেছিত এম আৰ পি এটা লেবেল এটা লগাই থৈছে দোকানীজনে 25% প্ৰফিটত কষ্ট প্ৰাইজৰ প্ৰফিটত এম আৰ পি লেবেলটো লগাই থৈছে তাৰপিছত তাতে 10% ডিছকাউণ্ট দিছে তো আমাক লাগে যেন এম আৰ পি 10% ডিছকাউণ্ট দিছে ডেট মিনছ আমাৰ লাভ হৈছে তে ইয়াতে আমাক সুধিছে প্ৰফিট নে লছ হৈছে সেইটো আমি উলিয়াব লাগে আমাৰ একচুৱেলি প্ৰফিট হৈ আছে নে লছ হৈছে এতিয়া চাবা এনেকুৱা ধৰণৰ চামবোৰ আমি কেনেকৈ কৰিম এনেকুৱা ধৰণৰ চামবোৰ আমি আহিলে আমি প্ৰায়ে ধৰি লৈ কৰোঁ লেট বুলি ধৰি লৈ কৰোঁ তেতিয়া কৰিবলৈ সুবিধা হয় লেট চি পি কষ্ট প্ৰাইচ 100 টকা মই ধৰি লৈছোঁ যে বস্তু এটা 100 টকাত দোকানীজনে কিনি আনিছে আৰু কিনি আনি মাৰ্কেট প্ৰাইচ মানে এম আৰ পিত লেবেলটো লগাইছে 21/25 মানে 25% প্ৰফিট মানে 125ৰ লেবেল এটা লগাই থৈছে আৰু তাৰপিছত কাষ্টমাৰক কিমান টকাত বিক্ৰী কৰিছে ডিছকাউণ্ট পাৰ্চেণ্টেজ হৈছে 10% ডিছকাউণ্টত বস্তুটো বিক্ৰী কৰিছে তেন্তে মোৰ ডিছকাউণ্ট কিমান হৈছে প্ৰথম মই ডিছকাউণ্ট এমাউণ্টটো উলিয়াম আৰু ডিছকাউণ্ট সদায় মাৰ্কেট প্ৰাইচত হয় মই আগতে সেইটো প্ৰথম পইণ্ট এটা কৈ দিছিলোঁ ডিছকাউণ্টটো সদায় এম আৰ পি বা মাৰ্কেট প্ৰাইচতে আমি উলিয়াওঁ ডিছকাউণ্টটো মোৰ কিমান হ'ব 10/100 ইনটু 125 ইকুৱেল টু 12.5 মানে মোৰ ডিছকাউণ্ট এমাউণ্টটো হ'ব 12.5 তেন্তে মোৰ চেলিং প্ৰাইচ কিমান হ'ব ওৱান টুৱেণ্টি ফাইভ মাইনাছ টুৱেল্ভ পইণ্ট ফাইভ
112.5 এইটো হ'ব মোৰ সেলিং প্ৰাইচ মাৰ্কেট প্ৰাইচৰ পৰা যেতিয়া মই ডিস্কাউণ্ট এমাউণ্টটো মাইনাছ কৰিম সেইটোৱে হ'ব মোৰ সেলিং প্ৰাইচ মানে কাষ্টমাৰজনে ইমান টকা পে' কৰিব লাগিব এতিয়া বস্তুটো চোৱা বস্তুটো কিনি আনিছিলে 100 টকাত কিন্তু বিক্ৰী কৰিলে 112.5 112.50 টকা বিক্ৰী কৰিলে তেন্তে মোৰ ইয়াতে প্ৰফিট হৈছেনে লছ হৈছে কোৱাচোন ইয়াতে মোৰ প্ৰফিট হৈছেনে লছ হৈছে হেল্ল' কোনোবা আছেনে নহয় লছ কেনেকে হ'ল চোৱা তোমালোকে 100 টকাত কিনি আনিছিলে মাৰ্কেট প্ৰাইচ লগাইছিলে 125 কিন্তু মাৰ্কেট প্ৰাইচৰ পৰা আমি ডিস্কাউণ্টটো কৰি পেলাই আমি চেলিং প্ৰাইচটো উলিয়ালোঁ ন চেলিং প্ৰাইচটো কিমান পালোঁ 112 কষ্ট প্ৰাইচ 100 টকা কষ্ট প্ৰাইচ 100 চেলিং প্ৰাইচ 112.50 টকা লছ হৈছেনে প্ৰফিট হৈছে প্ৰফিট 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 হৈছে আৰু তেন্তে প্ৰফিট পাৰ্চেণ্টটো কিমান সুধিছে প্ৰফিট পাৰ্চেণ্ট ফৰ্মুলাটো সেইটো আগে তুমি প্ৰফিটটো উলিয়াই লোৱা প্ৰফিটটো উলিয়াই লোৱা এছ পি মাইনাছ চি পি 112.5 মাইনাছ 112.5টো হ'ব প্ৰফিট তেন্তে প্ৰফিট পাৰ্চেণ্টেজটো হ'ব প্ৰফিট ডিভাইডেড বাই চি পি ইনটু 100 ডেট মিনছ প্ৰফিট হৈছে মোৰ 12.5 কষ্ট প্ৰাইচ মই ধৰি লৈছোঁ 100 100 100 100 কেনচেল কৰ তেন্তে মোৰ প্ৰফিট পাৰ্চেণ্টেজ হ'ব 12.5% ঠিক আছে এইখিনি ঠিক আছেনে নে আকৌ এবাৰ বুজাই দিওঁ আছে মেম আছে মেম ঠিক আছে এতিয়া প্ৰফিট এণ্ড লছৰ এটা লাষ্ট কুৱেশ্যনলৈকে আহোঁ এইটো এটা অংক চোৱা এ মেন চেলছ টু পাইপছ এট ৰুপিজ 12 ইচ হি গেইনছ 20% অন ওৱান এণ্ড লজেছ 20% অন দ্য আদাৰ ইন দ্য হোল ট্ৰানজেকশ্যন হোৱাট দ্য লছ অৰ গেইন পাৰ্চেণ্ট মানে এজন মানুহে দুটা পাইপ প্ৰত্যেকটোতে 12 টকাকৈ বিক্ৰী কৰিছে এটাত 20% প্ৰফিট লৈছে এটাত 20% লছ লৈছে তেন্তে এই গোটেই ট্ৰানজেকশ্যনটোত একচুৱেলি তাৰ প্ৰফিট হৈছেনে লছ হৈছে এইটো কিমান সুধিছে এনেকুৱা ধৰণৰ চামবোৰত এটা বস্তু মনত ৰাখিবা এনেকুৱা ধৰণৰ চামত তোমাৰ সদায় মানুহজনে লছ লছে হয় যদিও একেটা দামতে বস্তু এটা কিনা দাম হয় আৰু যদি 20% প্ৰফিট 20% লছত বিক্ৰী কৰিছে সেইটো কেতিয়াও এনেকুৱা নাভাবিবা যেন তাৰ লাভো হোৱা নাই লোকচানো হোৱা নাই জিৰ' জিৰ' হেৰি পাৰ্চেণ্টেজত বস্তুটো বিক্ৰী কৰিলে সেইটো কেতিয়াও নহয় এনেকুৱা ধৰণৰ ক্ষেত্ৰত সদায় মানুহজনৰ লছে হয় আৰু লছ ফৰ্মুলাটো কি ইয়াতে এটা ফৰ্মুলা আছে এনেকুৱা ধৰণৰ ক্ষেত্ৰত সদায় লছ হয় আৰু লছ পাৰ্চেণ্টেজটো হ'ব যিমান যিমানটো লছ আৰু গেইন ধৰি লওঁ এইটো যদি মই এক্স এইটো যদি মই ৱাই বুলি ধৰোঁ এক্স ৱাই ডিভাইডেড বাই 100% তো মোৰ ইয়াতে কিমান হ'ব 20×20 ডিভাইডেড বাই 100% মানে 4% মানে এইটো এটা ফৰ্মুলা হয় হা শ্বৰ্টকাট ফৰ্মুলা মানে মানুহজনে 4% লছত বিক্ৰী কৰিলে এইটো যদি তোমালোকে লং প্ৰচেছতো চোৱা মই লং প্ৰচেছতো কৰি দেখাই দিছোঁ এইটোৱে আনচাৰ ওলাব চাবা মই এইটো শ্বৰ্টকাট ফৰ্মুলাটো তোমালোকক PDFত শ্বেয়াৰ কৰি দিম দেই লং প্ৰচেছত কেনেকুৱা হ'ব চেলছ মানে চেলিং প্ৰাইচ 12 টকা মই সেইটো এছ পি ওৱান বুলি দিছোঁ আৰু ইয়াতে এছ পি টু বুলি দিছোঁ 12 টকা এটাত প্ৰফিটত বিক্ৰী কৰিছে 20% প্ৰফিটত বিক্ৰী কৰিছে আৰু আনফালে 20% লছত বিক্ৰী কৰিছে তেন্তে মোৰ ইয়াতে মই প্ৰফিট লছৰ ফৰ্মুলাটো এপ্লাই কৰি কষ্ট প্ৰাইচটো উলিয়াই ল'ম কষ্ট প্ৰাইচ ইকুৱেলটো কিমান আছিলে 100 ডিভাইডেড বাই ডাইৰেক্ট বহাই দিছোঁ 120×12 তো ইয়াতে মোৰ কিমান হ'ব
10 আৰু ইয়াতে CP2 টো কিমান হ'ব এটো CP1 কিমান হ'ব 100 ডিভাইডেড বাই 100 মাইনাস লস পার্সেন্টেজ মানে হ'ব 80 ইনটু ইনটু 12 যেহেতু কস্ট প্রাইস 12 আছিলে সরি সেলিং প্রাইস 12 আছিলে ইনটু 12 কিমান হ'ব ইয়াতে এতিয়া চোৱা বস্তু এটা পাইপ এটা দুটা পাইপ কিনি আনিছিলে এটা দুটা পাইপ কিনি আছিলে দুইটাৰে দাম 12 টকা 12 টকা আছিলে চেলিং প্ৰাইচ বিক্ৰী কৰিছিলে এটা 20% প্ৰফিটত বিক্ৰী কৰিছে এটা 20% লছত বিক্ৰী কৰিছে তেন্তে কষ্ট প্ৰাইচটো আমি উলিয়াই ললোঁ এটা 10 টকাত কিনিছিলে আৰু এটা 15 টকাত কিনিছিলে এতিয়া মোৰ টোটেল প্ৰফিট হৈছে নে লছ হৈছে সেইটো সুধিছে তে মই কষ্ট প্ৰাইচ টোটেল কিমান হ'ব এইটো 10 আৰু 15টো যোগ কৰিম 25 আৰু চেলিং প্ৰাইচটো কিমান হ'ব 12 আৰু 12 24 দেখিছানে লছ হৈছে কষ্ট প্ৰাইচ 25 আৰু চেলিং প্ৰাইচ 24 চেলিং প্ৰাইচটো সৰু লছ হৈছে আৰু লছ পাৰ্চেণ্টেজটো যদি আমি উলিয়াওঁ কি আছিলে ফৰ্মুলা লছ 1 টকাৰ লছ হৈছে 1 ÷ 25 কষ্ট প্ৰাইচ ইনটু 100 এয়া 4% যদি আমি লং প্ৰচেছটো কৰোঁ আমাৰ আনচাৰ এইটোৱে ওলাব আৰু যদি সেই শ্বৰ্টকাট ফৰ্মুলাটো ইউজ কৰোঁ আনচাৰ এইটো একেই ওলায় তোমালোকে শ্বৰ্টকাটটো ইউজ কৰিবা এইখিনিলৈকে ঠিকে আছেনে চবে বুজি পাই আছেনে হেল্ল' ষ্টুডেণ্টছ আছেনে কোনোবা অঁ ঠিক আছে ঠিক আছে এতিয়া মই প্ৰফিট এণ্ড লছ এণ্ড কৰিছোঁ দেই ইয়াতে নেক্সট মই কৰিম চিম্পল ইণ্টাৰেষ্ট এতিয়া চোৱা চিম্পল ইণ্টাৰেষ্টৰ ফৰ্মুলা এটাই তেনেই চিম্পল PNR/100 এয়া আমি স্কুলতো পঢ়ি আহিছোঁ এইটো তেনেই সহজ ফৰ্মুলা চিম্পল ইণ্টাৰেষ্ট PNR/100 ইয়াতে মোৰ পি হৈছে প্ৰিন্সিপাল এন নাম্বাৰ অফ ইয়াৰ্ছ কিছুমানে এনৰ জেগাত টিও লিখে সেই একেই হয় এইবোৰ আৰু আৰ হৈছে ৰেট অফ ইণ্টাৰেষ্ট এই বস্তুটো হৈছে চিম্পল ইণ্টাৰেষ্ট মোৰ কিমান হ'ব PNR/100 যেতিয়া আমি বেংকত যেতিয়া আমি টকা জমাওঁ যোনটো আমি মূলধন থাকে সেই মূলধনটোকে আমাৰ ইয়াতে প্ৰিন্সিপাল বুলি কয় আৰু নাম্বাৰ অফ ইয়াৰ মানে আমি কিমান বছৰৰ কাৰণে টকাটো আমি জমা ৰাখিছোঁ সেইটো হ'ব মোৰ নাম্বাৰ অফ ইয়াৰ্ছ আৰু ৰেট অফ ইণ্টাৰেষ্ট মানে কিমান পাৰ্চেণ্টেজকৈ আমাক সুত দিছে আৰু এমাউণ্টটো হৈছে প্ৰিন্সিপাল প্লাছ চিম্পল ইণ্টাৰেষ্ট মানে প্ৰিন্সিপাল সেই মূলধনটো আৰু লগত আমি যিমানখিনি সুত পালোঁ সেই দুইটা যোগ কৰি আমি টোটেল এমাউণ্টটো পাওঁ এইটোৱে হৈছে চিম্পল ইণ্টাৰেষ্টৰ বেচিক কথা আৰু ইয়াৰ এটাই ফৰ্মুলা PNR/100 তুমি তোমালোকক যদি ইয়াতে কেতিয়াবা SI উলিয়াব দিব কেতিয়াবা SI দিয়া থাকিব আৰ থাকিব পি দিয়া থাকিব এন উলিয়াব দিব বা কেতিয়াবা হয়তো আৰটো সুধিব এই তিনিটা দিয়া থাকিব সেইটো উলিয়াব দিব আমি এইটো ফৰ্মুলাৰ পৰাই আমি যিয়ে উলিয়াব নিদিয়াকৈ আমি সেই বস্তুখিনি কৰিব পাৰোঁ এই মাত্ৰ এটাই ফৰ্মুলা আছে এই ফৰ্মুলাটোৱে তোমালোকে মনত ৰাখিব লাগে এইকেইটা চিম্পল চিম্পল অংশ কেইটামান আছে এইকেইটা তোমালোকে চোৱা এতিয়া 1 নম্বৰটো কি চাম দিছোঁ এ চাৰ্টেইন চাম অফ মানি ডাবলছ ইট চেল্ফ এণ্ড নাম্বাৰ অফ ইয়াৰ ইজ ইকুৱেল টু দ্য ৰেট অফ ইণ্টাৰেষ্ট ফাইন ৰেট অফ ইণ্টাৰেষ্ট প্ৰথম আমাক কি দিছে আমি উলিয়াই ল'ম ৰেট অফ ইণ্টাৰেষ্ট কিমান ৰেট অফ ইণ্টাৰেষ্টটো কুৱেশ্যন মাৰ্ক দিছোঁ চাৰ্টেইন চাম অফ মানি ডাবলছ ইট চেল্ফ মানে প্ৰিন্সিপালটো ধৰি ল'লোঁ লেট প্ৰিন্সিপাল হৈছে এক্স আৰু সেই বস্তুটো মানিটো ডাবল হৈ গৈছে মানে এমাউণ্টটো হ'ব মোৰ 2x এটা টকা আমি এমাউণ্টটো এক্স ধৰিছোঁ সেইটো হেৰি এটা কিছু সংখ্যক
বছৰৰ কাৰণে আমি খটুৱাইছোঁ বা বেংকত থৈছোঁ, যিটো আমাৰ টকাটো ডাবল হৈ গ'ল, আৰু ইয়াতে মোৰ ৰেট অফ ইণ্টাৰেষ্টটো কিমান সুধিছে। তো মই সেইকাৰণে আৰ ইকুৱেল টু কুৱেশ্যন মাৰ্ক দিছোঁ, ধৰি ল'লোঁ প্ৰিন্সিপাল আছিলে মোৰ এক্স আৰু এমাউণ্টটো মোৰ টুৱাইচ এক্স, মানে সুদ আৰু মূল যোগ কৰি মোৰ বস্তুটো ডাবল হৈ গ'ল, সেইকাৰণে মই টুৱাইচ এক্স লিখিছোঁ। এইখিনিলৈকে বুজি পাইছেনে নে কুৱেশ্যনটো? চবে বুজি পাইছেনে কুৱেশ্যনটো? পাইছোঁ মেম, পাইছোঁ মেম। অঁ ঠিক আছে, মোৰ প্ৰিন্সিপাল হৈছে এক্স আৰু ইয়াতে এমাউণ্ট হ'ব টুৱাইচ এক্স, তেন্তে মোৰ এছ আই কিমান হ'ব? এছ আই মানে কি কৈছিলোঁ, চিম্পল ইণ্টাৰেষ্ট, এছ আই মানে এমাউণ্ট মাইনাছ প্ৰিন্সিপাল। এইটো চোৱা ফৰ্মুলাটো, এমাউণ্ট আমি কেনেকৈ উলিয়াওঁ, প্ৰিন্সিপাল আৰু চিম্পল ইণ্টাৰেষ্টক যোগ কৰি পেলাই মই এমাউণ্টটো পাওঁ, দিয়াৰ ফৰ এছ আই ইকুৱেলটো মোৰ কিমান হ'ব, এমাউণ্ট মাইনাছ প্ৰিন্সিপাল। তো ইয়াতে মোৰ এছ আই কিমান হ'ব, টুৱাইচ এক্স মাইনাছ এক্স ইকুৱেল টু এক্স। মই প্ৰিন্সিপালটো এক্স বুলি ধৰি লৈছিলোঁ আৰু এমাউণ্টটো ঠিক সেইদৰে টুৱাইচ এক্স হৈ যাব, যিহেতু কুৱেশ্যনত দিয়াই আছে ডাবল হৈ গৈছিলে, আৰু এছ আইটো মই এক্স পালোঁ। ৰেট অফ ইণ্টাৰেষ্ট কিমান সুধিছে, আৰু এটা কণ্ডিশ্যন দিছে, নাম্বাৰ অফ ইয়াৰ্ছ ইজ ইকুৱেল টু দ্য ৰেট অফ ইণ্টাৰেষ্ট, মানে আৰ ইকুৱেল টু এন, ৰেট অফ ইণ্টাৰেষ্ট আৰু যিমান বছৰৰ কাৰণে আমি টকাটো খটুৱাইছোঁ সেই দুটা একেই হয়। এইখিনি এইখিনি কণ্ডিশ্যন এপ্লাই কৰি পেলাই মই অংকটো ছল্ভ কৰিম। আৰটো কিমান সুধিছে, মোৰ ফৰ্মুলা কিমান আছিলে, পি এন আৰ বাই হাণ্ড্ৰেড, এছ আই মই এক্স পালোঁ, প্ৰিন্সিপাল মই এক্স ধৰিছোঁ, নাম্বাৰ অফ ইয়াৰ আৰু ৰেট অফ ইণ্টাৰেষ্ট ছেম, যিহেতু ছেম তো মই এনৰ জেগাত আৰ লিখিলোঁ, ডিভাইড বাই হাণ্ড্ৰেড। এতিয়া এক্স এক্স বট ছাইড কেনচেল গ'ল, তো মই কিমান থাকিলে, ওৱান আৰু ইপিনে আৰ স্কুৱেৰ বাই হাণ্ড্ৰেড। তো মই হাণ্ড্ৰেডটো ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলোঁ, আৰ স্কুৱেৰ ইকুৱেল টু হাণ্ড্ৰেড পালোঁ, আৰু হাণ্ড্ৰেডক মই টেন স্কুৱেৰ লিখিব পাৰোঁ, ডেট মিনছ মোৰ আৰ হৈছে 10%। বুজি পাইছেনে এইখিনি, এইটো কুৱেশ্যনটো বুজি পালেনে চবে? ঠিক আছে, এতিয়া নেক্সট কুৱেশ্যনটোলৈকে আহিছোঁ। এইটো এনেকুৱা এটা কুৱেশ্যন চোৱা, এ সাম অফ মানি ডাবলস ইটছেল্ফ ইন ফাইভ ইয়াৰ্ছ, ইন হাউ মেনি ইয়াৰ্ছ ইট উইল বিকাম ফ'ৰ টাইমছ। এটা এটা প্ৰিন্সিপাল এমাউণ্ট পাঁচ বছৰত মোৰ ডাবল হৈ যায়, তেন্তে কিমান বছৰৰ কাৰণে খটুৱালে এইটো ফ'ৰ টাইমছ হ'ব, মানে আমি প্ৰিন্সিপালটো যদি এক্স বুলি ধৰোঁ, তেন্তে নাম্বাৰ অফ ইয়াৰ যদি পাঁচ আছিলে, যদি পাঁচ হয় দিয়া আছে কুৱেশ্যনত, তেন্তে এমাউণ্টটো মোৰ পাঁচ বছৰৰ কাৰণে খটুৱালে মোৰ টুৱাইচ এক্স হৈ যাব। এইখিনি এইখিনি ডাটা মোক দিয়া আছে, আৰু মোক সুধিছে কি, কিমান বছৰৰ কাৰণে খটুৱালে এই এমাউণ্টটো মোৰ ফ'ৰ টাইম হৈ যাব, মানে ফ'ৰ এক্স হৈ যাব। মোক দিয়া আছে যদি এটা টকা মই পাঁচ বছৰৰ কাৰণে খটুৱাওঁ তেন্তে সেইটো ডাবল হৈ যায়, তেন্তে কিমান বছৰৰ কাৰণে খটুৱালে মোৰ ফ'ৰ টাইম হৈ যাব, মানে প্ৰিন্সিপালটো ফ'ৰ টাইম হৈ যাব। এই বস্তুখিনি মোক কণ্ডিশ্যনটো দিয়া আছে আৰু এইটো মোক উলিয়াব দিছে, এনেকুৱা অংকবোৰ মই কেনেকৈ কৰিম চোৱা। লেট পি ইকুৱেল টু এক্স, প্ৰিন্সিপাল এক্স, এমাউণ্ট টুৱাইচ এক্স, নাম্বাৰ অফ ইয়াৰ ফাইভ ইয়াৰ্ছ, ফাইভ ইয়াৰ্ছ, যিহেতু প্ৰিন্সিপাল এক্স এমাউণ্ট টুৱাইচ এক্স, তেন্তে এছ আই হ'ব এমাউণ্ট মাইনাছ প্ৰিন্সিপাল, টুৱাইচ এক্স মাইনাছ এক্স ইকুৱেল টু এক্স, তেন্তে মোৰ ৰেট অফ ইণ্টাৰেষ্ট কিমান হ'ব। তেনে চিম্পল ফৰ্মুলাত এপ্লাই কৰি দিওঁ, এছ আই ইকুৱেল টু পি এন আৰ বাই হাণ্ড্ৰেড, এছ আই মই এক্স পালোঁ, প্ৰিন্সিপাল এক্স ধৰিছোঁ, এন ফাইভ ইয়াৰ্ছ, আৰ
आर तो कि उलिया आगे आर टू आरे राखी डिवाइड बाय हंड्रेड इतना मैं आर तो कि उलिया लगे बोथ साइड एक्स एक्स कैंसल गल तो आर इक्वल टू हंड्रेड डिवाइडेड बाय फाइव तो काटाकाटी कर ट्वेंटी पार्सेंटेज এই অংকটো বুজি পাইছেনে সবে এইখিনিলৈকে ঠিক আছে এতিয়া মই ৰেট অফ ইণ্টাৰেষ্টটো পাই গ'লো টুৱেণ্টি পাৰ্চেণ্টেজ এতিয়া নেক্সট কণ্ডিশ্যন কি কৈছে ইন হাউ মেনি ইয়াৰ্ছ ইট উইল বিকাম ফ'ৰ টাইমছ কিমান বছৰৰ কাৰণে হতুৱালে এই প্ৰিন্সিপালটো মোৰ ফ'ৰ টাইমছ হৈ যাব এতিয়া মই সেই বস্তুখিনি উলিয়াব লাগে এতিয়া নেক্সটটোলৈ আহোঁ আর টু মই পাই গলো সলভ করে টুয়েন্টি পার্সেন্টেজ আর টু টুয়েন্টি পার্সেন্টেজ পাই গলো ইয়াতে মোৰ এমাউন্টটো এটা টুয়াইস এক্স নহয় মোৰ এক সেকেন্ড মুছি দিছো গোটেইখিনি রেটটো পাই গলো টুয়েন্টি পার্সেন্টেজ প্ৰিন্সিপালটো যদি এক্স ধৰোঁ এমাউণ্টটো কিমান হ'ব লাগিব ফ'ৰ এক্স যিহেতু ফ'ৰ টাইমছ কৈছে এমাউণ্টটো হ'ব ফ'ৰ এক্স ডেট মিনছ মোৰ এছ আই হ'ব এমাউণ্ট মাইনাছ প্ৰিন্সিপাল ফ'ৰ এক্স মাইনাছ এক্স ইকুৱেল টু থ্ৰাইছ এক্স এতিয়া এগেইন ফৰ্মুলাত এপ্লাই কৰি দিওঁ এছ আই ইকুৱেল টু পি এন আৰ বাই হাণ্ড্ৰেড এইবাৰ মোক ছেকেণ্ড কণ্ডিশ্যনটো মোৰ এনৰ ভেলুটো কিমান সুধিছে এছ আই হ'ব মোৰ থ্ৰাইছ এক্স প্ৰিন্সিপাল মই লৈছিলোঁ এক্স বুলি ধৰিছোঁ এনটো মই উলিয়াব লাগে আৰু আৰটো মই চল্ভ কৰি পালোঁ টুৱেণ্টি পাৰ্চেণ্টেজ এইকেইটা চব পূৰণ দেই ডিভাইডেড বাই হাণ্ড্ৰেড বথ ছাইড এক্স এক্স কেনচেল গ'ল এন ইকুৱেলটো কিমান হ'ব থ্ৰী থ্ৰী ডিভাইডেড বাই টু ইনটু টেন ইকুৱেল টু এন তো মোৰ এন হ'ব ফিফটিন ডেট মিনছ ফিফটিন ইয়াৰ্ছ মানে মই টকাটো যদি পোন্ধৰ বছৰৰ কাৰণে হতুৱাওঁ তেন্তে এইটো মোৰ ফ'ৰ টাইমছ হৈ যাব ঠিক আছে এই অংকটো চবে বুজি পাইছেনে পাইছোঁ মেম হেল্ল' অঁ ঠিক আছে নেক্সট এতিয়া আকৌ সেই চামটো চোৱা এট হোৱাট ৰেট অফ ইণ্টাৰেষ্ট এট হোৱাট ৰেট অফ ইণ্টাৰেষ্ট পাৰ এনাম উইল এ চাম ডাবল ইটছেল্ফ ইন টুৱেলভ ইয়াৰ্ছ সেইবোৰ একেবোৰ কুৱেশ্যনে খালি মানে ঘূৰাই পকাই বস্তুবোৰ তেনেকৈ সোধে এবাৰ ইয়াতে মোক ৰেট অফ ইণ্টাৰেষ্ট মানে আৰটো সুধিছে আৰু কি কৈছে চামটো মানে প্ৰিন্সিপালটো ডাবল হৈ যায় ইন টুৱেলভ ইয়াৰ্ছত মানে মোৰ এনটো হ'ব টুৱেলভ ইয়াৰ্ছ আৰু পিটো যদি মই এগেইন যদি এক্স ধৰোঁ তেন্তে এটো হ'ব মোৰ টুৱাইছ এক্স সেই একেই আগৰ ধৰণৰ চামেই হয় প্ৰিন্সিপাল যদি মোৰ প্ৰিন্সিপালটো যদি মই এক্স বুলি ধৰোঁ এমাউণ্টটো হ'ব টুৱাইছ এক্স বাৰ বছৰত কি হয় বাৰ বছৰৰ কাৰণে টকাটো কটোৱাই আৰু মোৰ ৰেট অফ ইণ্টাৰেষ্ট আৰ মোৰ কিমান সেইটো সুধিছে এইটো তোমালোকে ট্ৰাই কৰাচোন কৰিব পাৰানে চোৱা মই কৰি দিছোঁ এছ আই ইকুৱেল টু পি এন আৰ বাই হাণ্ড্ৰেড এটাই ফৰ্মুলা এই অংকবোৰত এছ আইটো কিমান হ'ব এক্স হ'ব এমাউণ্ট মাইনাছ প্ৰিন্সিপাল তো এক্স এছ আইটো হ'ব এক্স প্ৰিন্সিপালটো যিহেতু মই এক্স বুলি ধৰিছোঁ এনটো বাৰ বছৰ বুলি মোক দিয়াই আছে আৰু আৰটো ৰেট অফ ইণ্টাৰেষ্ট কিমান মোক উলিয়াব দিছে তো এইখিনি মই চল্ভ কৰিম এক্স এক্স বথ ছাইড কেনচেল গ'ল তো ইয়াতে মোৰ কিমান থাকিলে টুৱেলভ আৰ বাই হাণ্ড্ৰেড আৰ ইকুৱেল টু হাণ্ড্ৰেড বাই টুৱেলভ
এইখিনি মোক কাটাকাটি কৰিলে কিমান ওলাব 1/3% বুজি পাইছেনে অংকবোৰ কেনেকৈ কৰিলোঁ হেল্ল' ষ্টুডেণ্টছ পাইছোঁ মেম পাইছোঁ মেম অঁ ঠিক আছে ঠিক আছে এতিয়া নেক্সট চামটোলৈ আহা দ্য এছ আই ইজ দ্য ফ'ৰ নাইন্থ অফ দ্য প্ৰিন্সিপাল এণ্ড দ্য নাম্বাৰ অফ ইয়াৰ ইজ ইকুৱেল টু ৰেট অফ পাৰ্চেণ্টেজ ফাইণ্ড দ্য ৰেট পাৰ্চেণ্ট ইয়াতে কুৱেশ্যনটোত মোক কি কৈছে এছ আইটো প্ৰিন্সিপালৰ ফ'ৰ নাইন্থ হয় এছ আইটো মোৰ প্ৰিন্সিপাল এমাউণ্টৰ ফ'ৰ নাইন্থ হয় আৰু কি দিছে নাম্বাৰ অফ ইয়াৰ্ছ ইজ ইকুৱেল টু ৰেট অফ পাৰ্চেণ্ট ৰেট অফ ইণ্টাৰেষ্ট একেই কথা মানে এন ইকুৱেল টু আৰ আৰু কি হৈছে ফাইণ্ড ৰেট পাৰ্চেণ্টেজ মানে এই বস্তুটো কিমান মোক উলিয়াব দিছে এতিয়া এই দুটা বস্তু দিয়া আছে আৰু মই এইখিনি কেনেকৈ উলিয়াম চোৱা সেই একেই আগৰ দৰে প্ৰিন্সিপালটোক এক্স বুলি ধৰি ল'ম লেট প্ৰিন্সিপাল এক্স আৰু তাৰপিছত এছ আইটো মই কিমান বুলি ধৰিম ফ'ৰ নাইন্থ অফ এক্স এইখিনি এতিয়া ফৰ্মুলাত এপ্লাই কৰি দিওঁ এছ আই ইকুৱেল টু পি এন আৰ বাই হাণ্ড্ৰেড সেইটো এইপিনে লিখিব লাগিব এছ আইটো যিহেতু ফ'ৰ নাইন্থ অফ এক্স প্ৰিন্সিপালটো এক্স বুলি ধৰিছোঁ যিহেতু এন আৰু আৰ ছেম ছেম তো মই দুইটাকে আৰ আৰ বুলি ধৰিলোঁ যিহেতু মোৰ ৰেট অফ ইণ্টাৰেষ্ট উলিয়াব দিছে সেইকাৰণে মই এনৰ জেগাত আৰ পুট কৰিলোঁ যদি নাম্বাৰ অফ ইয়াৰ্ছ উলিয়াব দিলেহেঁতেন তেন্তে মই আৰৰ জেগাত এন পুট কৰিলোঁহেঁতেন ডিভাইড বাই হাণ্ড্ৰেড এক্স এক্স বট ছাইড কেনচেল গ'ল কিমান থাকি গ'ল ফ'ৰ বাই নাইন ইনটু হাণ্ড্ৰেড ইকুৱেল টু আৰ স্কুৱেৰ এতিয়া এই বস্তুটোক মই এনেকৈও লিখিব পাৰোঁ 2 into 10 divided by 3 whole square equal to r square both sides square square মই square root ললো তো মোৰ r equal to কিমান থাকিলে 2 into 10 divided by 3 that means 20/3 এই 20/3 টো মই ফ্ৰেকশ্যনত কেনেকৈ লিখিব পাৰোঁ 6 2/3% মানে মোৰ ৰেট হ'ব 6 2/3% ঠিক আছে এই অংকটো চবেই বুজি পাইছেনে হেল্ল' আছেনে কোনোবা পাইছোঁ পাইছোঁ মেম অঁ ঠিক আছে কিবা বুজি নাপালে সুধিবা দেই চবে নেক্সট টপিক হৈছে কম্পাউণ্ড ইণ্টাৰেষ্ট কম্পাউণ্ড ইণ্টাৰেষ্টৰ কম্পাউণ্ড ইণ্টাৰেষ্ট হৈছে চক্ৰবৃদ্ধি সুদ যিটো আমি স্কুলতো পঢ়ি আহিছোঁ চক্ৰবৃদ্ধি সুদ বুলি কম্পাউণ্ড ইণ্টাৰেষ্টটো হৈছে আমাৰ ইয়াতে কি হয় চিম্পল ইণ্টাৰেষ্টত আমাক যেনেকৈ অকল প্ৰিন্সিপাল এটা থাকে আৰু ইণ্টাৰেষ্ট থাকে আৰু তাৰপিছত প্ৰিন্সিপাল এমাউণ্টটোৰ ওপৰত ইণ্টাৰেষ্ট লাগে কিন্তু কম্পাউণ্ড ইণ্টাৰেষ্টত কি হয় আমাৰ প্ৰিন্সিপাল প্লাছ ইণ্টাৰেষ্ট যিটো থাকে যিটো এমাউণ্ট পাওঁ নেক্সট বছৰত এই এমাউণ্টটোৰ ওপৰত আকৌ আমি সুদ পাওঁ মানে মানে এইটো এইটোৰ অসমীয়াক কয় সবৃদ্ধিমূল সুদ মানে সুদৰ ওপৰত সুদ লাগে এইটো বেছি কনচেপ্টলৈ বাৰু নাযাওঁ আমি ডাইৰেক্ট ফৰ্মুলাবোৰে চাওঁ কম্পাউণ্ড ইণ্টাৰেষ্টৰ এমাউণ্ট এইটো এ মানে হৈছে এমাউণ্ট এমাউণ্ট ইকুৱেল টু পি ইনটু ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড হোল টু দি পাৱাৰ এন আৰু যদি চি আই উলিয়াব লাগে চি আই ইকুৱেল টু সেই একেই কম্পাউণ্ড ইণ্টাৰেষ্ট
কম্পাউন্ড ইন্টারেস্ট, ইন্টারেস্ট মানে কি এমাউণ্ট মাইনাছ প্ৰিন্সিপাল। এমাউণ্টটো যদি মই এ বুলি ধৰিছোঁ, চৰি এমাউণ্টটো এমাউণ্ট হৈছে পি ইনটু ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড হল টু দ্য পাৱাৰ এন মাইনাছ পি। এতিয়া মই ইয়াতে যদি পিটো কমন লওঁ মোৰ কিমান আহিব, ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড হল টু দ্য পাৱাৰ এন মাইনাছ ওৱান। আৰু এই চি আই ফৰ্মুলাটো হৈছে এইটোৱে ফৰ্মুলা, চোৱা চেম ফৰ্মুলা হয়নে নহয়। ইণ্টাৰেষ্ট মানে হৈছে সদায় একেই বুজায়, ইণ্টাৰেষ্ট মানে হৈছে এমাউণ্ট মাইনাছ প্ৰিন্সিপাল। খালি কম্পাউণ্ড ইণ্টাৰেষ্টটো হৈছে তোমাৰ সুদৰ ওপৰত সুদ লাগে, আৰু চিম্পল ইণ্টাৰেষ্টটো খালি অকল এটা মূলধনৰ ওপৰতে সুদটো লাগে। ইয়াতে মোৰ এ হৈছে এমাউণ্ট, পি হৈছে প্ৰিন্সিপাল, আৰ ৰেট অফ ইণ্টাৰেষ্ট, এন নাম্বাৰ অফ ইয়াৰ্ছ। নোটেশ্যনবোৰ আগৰ নিচিনা একেই চেম আছে, খালি ইয়াতে ফৰ্মুলা আমি দুটা পাম, এইটো আৰু এইটো। এটা মুখস্থ কৰিলে হৈ যায়, নেক্সটটো ইয়াৰ পৰাই উলিয়াব পাৰি। এতিয়া কম্পাউণ্ড ইণ্টাৰেষ্টত আৰু এটা বস্তু মন কৰিব লাগে। কম্পাউণ্ড ইণ্টাৰেষ্টত কেতিয়াবা কি হয় যেন সদায় ইণ্টাৰেষ্টটো যেন এনুৱেলিয়ে লাগিব তেনেকুৱা নহয়, কেতিয়াবা হাফ ইয়াৰলিও লাগে বা কেতিয়াবা কোৱাৰ্টাৰলিও লাগে। কোৱাৰ্টাৰলি মানে হৈছে ওৱান ফ'ৰ্থ। তো যদি আমাৰ কোৱাৰ্টাৰলি বা হাফ ইয়াৰলিকৈ লাগে তেন্তে এইকেইটা বস্তু আমি মন কৰিব লাগিব। যদি ইয়াৰলি ইয়াৰলি আমাৰ সুদটো লাগে তেন্তে ৰেটটো যদি আৰ থাকে আৰে হ'ব, এনটো এনেই হ'ব। যদি হাফ ইয়াৰলি হৈ যায় তেন্তে আৰ বাই টু হ'ব, আৰ বাই টু, আৰু টাইমটো টুৱাইছ এন। মানে কথা এটা কৈছোঁ, ছাপ'জ এবছৰত, এবছৰত মানে মোৰ সুদ এটা যদি 10% হয় তেন্তে, যদি মোৰ যদি কথাটো এনেকৈ হয় যে হাফ ইয়াৰলি সুদ লাগি আছে তেন্তে হাফ ইয়াৰলি কোৱাৰ লগে লগে এটা বছৰত দুটা হাফ ইয়াৰ, মানে এটা বছৰত মোৰ দুটা ছেট পাম। তো ইয়াতে মোৰ টাইমটো হৈ যাব দুই, মানে নাম্বাৰ অফ ইয়াৰটোক মই টু হ'ব, আৰু ৰেটটো হ'ব আৰ বাই টু, মানে 5%। যেতিয়া হাফ ইয়াৰলি বুলি কয় মানে গোটেই বছৰটোক দুটা ভাগত ভগাই দিয়া, ছমহীয়া সুদ মানে, তেন্তে মোৰ বস্তু এক বছৰটো মোৰ দুই হৈ যাব আৰু ৰেটটো তেনেকৈ আৰ বাই টু, মানে ডিভাইডেড বাই টু হৈ যাব। ঠিক সেইদৰে কোৱাৰ্টাৰলি যেতিয়া হয়, কোৱাৰ্টাৰলি মানে কি, গোটেই বছৰটোক আমি চাৰিটা ভাগত ভগাই দিওঁ, তেতিয়া ৰেটটো হ'ব আৰ ডিভাইডেড বাই ফ'ৰ, আৰু টাইমটো হৈ যাব ফ'ৰ এন। ৰেটকেইটা ডিভাইড হৈ যায় আৰু টাইমকেইটা মাল্টিপ্লাই হৈ যায়, এই বস্তুখিনি মন কৰিবলগীয়া। অংক কৰিম, চাবা অংক কৰিলে বস্তুটো বুজি পাবা। আৰু দুটা ফৰ্মুলা আছে এনেকুৱা ধৰণৰ চামবোৰ আহে, যেন ইফ ডিফাৰেন্স বিটুইন কম্পাউণ্ড ইণ্টাৰেষ্ট এণ্ড চিম্পল ইণ্টাৰেষ্ট ইজ টু ফাইণ্ড আউট। যদি এই দুটা কম্পাউণ্ড ইণ্টাৰেষ্ট আৰু চিম্পল ইণ্টাৰেষ্টৰ মাজত ডিফাৰেঞ্চ উলিয়াব দিয়ে তেন্তে এই দুটাই ফৰ্মুলা আছে, দুবছৰৰ কাৰণে কি হয়, তিনি বছৰৰ কাৰণে কি হয়, এই ফৰ্মুলাকেইটা মনত ৰাখিব লাগিব। নোটেশ্যনবোৰ এগেইন চেম, পি মানে প্ৰিন্সিপাল, টি মানে টাইম, আৰ মানে ৰেট অফ ইণ্টাৰেষ্ট। এতিয়া টি জেগাত কিছুমানে এনো লিখে দেই, এন বা টি একেই কথা। যদি যদি দুবছৰৰ কাৰণে টকাটো খটোৱা হয় তেন্তে চি আই মাইনাছ এছ আই ইকুৱেল টু পি ইনটু আৰ বাই হাণ্ড্ৰেড হোল স্কুৱেৰ, আৰু যদি তিনি বছৰৰ কাৰণে খটোৱাই তেন্তে চি আই মাইনাছ এছ আই ইকুৱেল পি ইনটু আৰ বাই হাণ্ড্ৰেড হোল স্কুৱেৰ, এইটো ফ্ৰেকশ্যনটো চেম, ইনটু লগতে থ্ৰী হাণ্ড্ৰেড প্লাছ আৰ বাই হাণ্ড্ৰেড। এই দুটা ফৰ্মুলা, এই দুটা ফৰ্মুলা মনত ৰাখিব লাগিব, যদিহে মোক ডিফাৰেঞ্চ সোধে দেই চি আই এন এছ আই। মই আগত দিছোঁ, চাম কৰিলে বুজি পাবা। এইটো চোৱা, প্ৰথম কুৱেশ্যন, ফাইণ্ড দ্য এমাউণ্ট ইফ ৰুপিজ 10,000 ইজ ইনভেষ্টেড এট 10% পাৰ এনাম, পি এ মানে হৈছে পাৰ এনাম, ফৰ টু ইয়াৰ্ছ এণ্ড কম্পাউণ্ডেড, হুৱেন কম্পাউণ্ডেড এনুৱেলি, মানে টকাটো এনুৱেলি খটুৱাব। এনুৱেলি হ'লে মোৰ কি আছিলে, এনুৱেলি বা ইয়াৰলি
তেতিয়া মোৰ ৰেট টো আৰে থাকিব এন টাইম টো এনে মানে একেই থাকিব এন টাইমে থাকিব এটা মোক কি সুধিছে ফাইন দ্য এমাউণ্ট মানে মোক এমাউণ্টটো কিমান উলিয়াব দিছে ইয়াতে মোৰ প্ৰিন্সিপাল দিয়া আছে 10,000 টকা ৰেট অফ ইণ্টাৰেষ্ট দিছে 10% আৰু সময় দিছে এন ইকুৱেল টু 2 ইয়াৰ্ছ হৈ গ'ল এইকেইটা মই ফৰ্মুলাত পুট কৰি দিলে হ'ল এমাউণ্টৰ ফৰ্মুলা কিমান আছিলে পি ইনটু 1 + R/100 হল টু দ্য পাৱাৰ এন এমাউণ্টটো লেফ্ট চাইডে ৰাখিলোঁ বাকীকেইটা ভেলু পুট কৰি দিলোঁ 1 + 10/100 হল টু দ্য পাৱাৰ 2 সেইবোৰ কাট কাটিলোঁ ইয়াত 10,000 এইটো মোৰ হ'ব 1 + 0.1 হোল স্কুৱেৰ এইটো 1 এইটো হ'ব 1.1 হোল স্কুৱেৰ 10,000 1.1 হোল স্কুৱেৰ মানে 1.21 এতিয়া এইখিনি যেতিয়া মই মাল্টিপ্লাই কৰি মই পাম 1 - 1 - 0 - 0 এইটোৱে হ'ব মোৰ এমাউণ্ট বুজি পাইছেনে এই অংকটো চবে হেল্ল' ষ্টুডেণ্টছ অঁ ঠিক আছে একো টান নাই জাষ্ট ফৰ্মুলাত এপ্লাই ফৰ্মুলাটোত পুট কৰি দিলেই হ'ল প্ৰথমতে কি কি উলিয়াই মানে কি কি দিয়া আছে কুৱেশ্যনটোত সেইখিনি বস্তু উলিয়াই ল'বা তাৰপিছত ফৰ্মুলাটো বহাই পেলাই ফৰ্মুলাত পুট কৰি দিবা সেইটোৱে নেক্সট এটা চোৱা চাম ফাইণ্ড দ্য কম্পাউণ্ড ইণ্টাৰেষ্ট ইফ ৰুপিজ 5,000 ৱাজ ইনভেষ্টেড ফৰ 2 ইয়াৰ্ছ এট 10% পাৰ এনাম কম্পাউণ্ডেড হাফ ইয়াৰলি ইয়াতে আহিলে চোৱা কম্পাউণ্ডেড হাফ ইয়াৰলি কম্পাউণ্ডেড হাফ ইয়াৰলি বুলি ক'লে আমি কি বুলি কৈছিলোঁ মোৰ ৰেট অফ ইণ্টাৰেষ্টটো মই ডিভাইড বাই 2 কৰি দিওঁ আৰু টাইমটো মোক যিমান থাকে সেইটো মই 2x কৰি দিওঁ ইয়াতে মোৰ এনটো দিয়া আছে এন কেপিটেল এন বা স্মল এন একেই কথা 2 ইয়াৰ্ছ মানে মোৰ এনটোক মই 4 বুলি ধৰিব লাগিব আৰু ৰেট অফ ইণ্টাৰেষ্টটো 10% দিয়া আছে সেইটোক মই 10/2 মোৰ 5% হৈ যাব বাকীখিনি একে আগৰ দৰে চেম মই কি কি দিয়া আছে লিখি লওঁ পি দিয়া আছে মোৰ 5,000 আৰ আৰ হৈছে মোৰ 10% কিন্তু যিহেতু ইয়াতে হাফ ইয়াৰলি কৈছে তেন্তে মই R/2 ল'ম R/2 মানে কিমান 10/2 মানে 5% আৰু এন হৈছে মোৰ এন হৈছে 2 ইয়াৰ্ছ কিন্তু যিহেতু মোৰ হাফ ইয়াৰলি তো মই আকৌ 2x ল'ম তো মই এইটো হ'ব 2 × 4 4 ইয়াৰ্ছ এইখিনি বস্তু মোক দিয়া আছে আৰু মোক উলিয়াব কি দিছে ফাইন চি আই কম্পাউণ্ড ইণ্টাৰেষ্ট উলিয়াব দিছে আৰু প্ৰিন্সিপাল দিয়া আছে মই এ ফৰ্মুলা জানো পি ইনটু 1 + R/100 হল টু দ্য পাৱাৰ এন প্ৰিন্সিপাল হৈছে 5,000 1 + R2 জেগাত মই R/2 লিখিম 5/100 আৰু এনৰ জেগাত মই 2x লিখিম মানে 4 ইয়াৰ্ছ এতিয়া এই বস্তুটো মই চল্ভ কৰি মই পাওঁ 6077.53 মানে এমাউণ্ট পালোঁ ইমান এমাউণ্ট হৈছে ইমান প্ৰিন্সিপাল হৈছে ইমান তো মোৰ ইণ্টাৰেষ্ট কিমান হ'ব এগেইন চেম কথা কম্পাউণ্ড ইণ্টাৰেষ্ট কেনেকৈ উলিয়াই এমাউণ্টৰ পৰা প্ৰিন্সিপাল মাইনাছ কৰি দিলে হ'ল তো মোৰ ইয়াৰ পৰা যেতিয়া মই 5,000টো মাইনাছ কৰিম মোৰ ওলাব 1077.53 তো এইটোৱে হ'ব মোৰ কম্পাউণ্ড ইণ্টাৰেষ্ট ঠিকে আছেনে এই অংকটো চবে বুজি পাইছে ঠিক আছে মই বুজি পোৱা বুলি ধৰিছোঁ
Next, the CI on a sum of rupees 1000 in 2 years is rupees 4400. Find rate of interest. আমি সদায় এনেকুৱা ধৰণৰ অংকবোৰত আমাৰ কি কি দিয়া আছে আৰু কি উলিয়াব লাগে সেইটো সদায় প্ৰথম উলিয়াই লওক ৰেট অফ ইণ্টাৰেষ্ট উলিয়াব দিছে প্ৰিন্সিপাল দিয়া আছে 1000 টাইমটো দিয়া আছে 2 ইয়াৰ্ছ আৰু কম্পাউণ্ড ইণ্টাৰেষ্ট দিয়া আছে 4440 The CI on a sum of rupees 1000 in 2 years is 4440. এইকেইটা বস্তু মোক দিয়া আছে প্ৰিন্সিপাল 1000 টাইম 2 ইয়াৰ্ছ কম্পাউণ্ড ইণ্টাৰেষ্ট 440 আৰু ৰেট অফ ইণ্টাৰেষ্ট কিমান সুধিছে আকৌ এইকেইটা ফৰ্মুলাত বহাই দিলে হ'ল এ ইকুৱেল টু পি ইনটু 1 প্লাছ আৰ বাই 100 all to the power n to yate mur amount to kiman hobo a duta plus kori dia amount to ulai jabo principal plus compound interest kiman hobo 1000 plus 440 hole 1440 principal hoise kiman mur 1000 ওৱান প্লাছ আৰটো মোক উলিয়াব দিছে তো আৰটোক মই আৰ হিচাপে ৰাখিলোঁ ডিভাইড বাই 100 এনটো মোক কিমান দিছে 2 বছৰ 144 ডিভাইডেড বাই 100 ইকুৱেল টু 1 প্লাছ আৰ বাই 100 হোল স্কুৱেৰ যিহেতু এইটো হোল স্কুৱেৰ আছে তেন্তে মই লেফ্ট হেণ্ড চাইডটো স্কুৱেৰ টাৰ্মত লিখিব চাম তো ইয়াতে মই কিমান লিখিম জাগা কম আছে কাৰণে মই এইখিনি মুচি পেলাই ইয়াতে লিখিছোঁ 12/10 হোল স্কুৱেৰ এতিয়া বট চাইড স্কুৱেৰো যদি লওঁ কিমান থাকিব 12/10 ইকুৱেল টু 1 প্লাছ আৰ বাই 100 এইখিনি মুচি দিছোঁ তো এতিয়া মই এইখিনি এই ইকুৱেশ্যনটো ছল্ভ কৰিলে আৰু ভেলু পাই যাম আৰ বাই 100 ইকুৱেল টু 12/15 সৰি 12/10 মাইনাছ 1 তো এইখিনি ছল্ভ কৰিলে মোৰ আৰৰ ভেলুটো ওলাই 20% তো ৰেট অফ ইণ্টাৰেষ্ট ইজ 20% এইটো ঠিকে আছেনে সবে বুজি পাই আছেনে পাইছোঁ মেম অঁ ঠিক আছে এতিয়া নেক্সট কুৱেশ্যন এইটো চোৱা দ্য ডিফাৰেঞ্চ বিটুইন এছ আই এণ্ড চি আই ফৰ 2 ইয়াৰ্ছ এট 10% পাৰ এনাম ইজ ৰুপিজ 15 হোৱাট ইজ দ্য প্ৰিন্সিপাল মই অথনি এটা ফৰ্মুলা দিছিলোঁ এই এছ আই আৰু চি আই ডিফাৰেঞ্চ সুধি পেলাই চাম আহে তেতিয়া আমি ডাইৰেক্ট ফৰ্মুলাত এপ্লাই কৰিলে হ'ল 2 বছৰৰ কাৰণে মোৰ ফৰ্মুলাটো হ'ব পি ইনটু আৰ বাই 100 হোল স্কুৱেৰ এতিয়া মই এই ফৰ্মুলাটো ডাইৰেক্ট এপ্লাই কৰি দিম 2 বছৰৰ কাৰণে মোৰ কি ফৰ্মুলা আছিলে চি আই মাইনাছ এছ আই ইকুৱেল টু পি ইনটু আৰ বাই 100 হোল স্কুৱেৰ এইটো হৈছে মোৰ ফৰ্মুলা এতিয়া মই ফৰ্মুলা ডাইৰেক্ট এপ্লাই কৰি দিম ডিফাৰেঞ্চটো মোক কিমান কৈছে দ্য ডিফাৰেঞ্চ বিটুইন এছ আই এণ্ড চি আই ফৰ 2 ইয়াৰ্ছ 10% পাৰ এনাম ইজ ৰুপিজ 15 মানে 15 টকাটো হৈছে মোৰ ডিফাৰেঞ্চটো প্ৰিন্সিপালটো মোক সুধিছে প্ৰিন্সিপালটো মই পি এ ৰাখিম ৰেট অফ ইণ্টাৰেষ্টটো মোৰ 10% বুলি দিছে আৰু ডিভাইড বাই 100 হোল স্কুৱেৰ তো এইটো মই ছল্ভ কৰিম 15 ইনটু এই বস্তুটোক মই এইফালে লৈ আহিম এইটো ওপৰত আহি যাব মোৰ ওপৰত 100 সেইটো মই তলত লিখিম আৰু ইয়াতে 10000 এইটো এতিয়া ইয়াৰ পৰা মই এইখিনি ছল্ভ কৰি মোৰ প্ৰিন্সিপালটো পাই যাম চ' মোৰ প্ৰিন্সিপাল হৈছে 1500
ঠিক আছে, এইখিনি লৈকে সবে বুজি পাইছেনে? হেল্ল' ষ্টুডেণ্টছ, কিবা বুজি নাপালে ক'ব, আকৌ এবাৰ বুজাই দিম। এইখিনি অংক ইমান টান নহয়, ফৰ্মুলাবোৰ খালি মুখস্থ কৰিব লাগে আৰু ফৰ্মুলাবোৰ তাৰপিছত পুট কৰি দিলেই হ'ল। কালি তোমালোকক 5:30 পৰা ক্লাছ ল'ম, ঠিক আছে ষ্টুডেণ্ট? হ'ব মেম, হ'ব মেম, অ'কে। কালি ক্লাছটো 5:30 পৰা ষ্টাৰ্ট হ'ব। এতিয়া নেক্সট চাম তোলাই আহোঁ। এ চাৰ্টেন চাম এমাউণ্টছ টু $7,200 ইন 2 years এট 6% পাৰ এনাম কম্পাউণ্ড ইণ্টাৰেষ্ট কম্পাউণ্ডেড এনুৱেলি, ফাইণ্ড দ্য চাম। ইয়াতে ৰুপিছৰ জেগাত ডলাৰ দিছে, সেইবোৰ একো একেই কথা, ফৰ্মুলা চেমেই হ'ব। পইচাত লিখে, ৰুপিছত লিখে বা ডলাৰত লিখে, সেইবোৰ একো কথা নাই, ফৰ্মুলা একেই থাকে। ইয়াতো সেই মোক কি কি দিছে মই উলিয়াই ল'ম আৰু কি কি উলিয়াব দিছে সেই বস্তুটো চাই ল'ম। দিয়া আছে মোক এমাউণ্ট ডলাৰ এমাউণ্টটো দিয়া আছে $7,200। টাইমটো দিছে 2 বছৰ 2 years, ৰেট দিছে 6%, আৰু কম্পাউণ্ডেড এনুৱেলি, মানে মোৰ এইকেইটা বস্তু চেঞ্জ নহয়, চেম থাকিব। এতিয়া মই এইটো ফৰ্মুলাত পুট কৰি দিওঁ। মোক পিটো কি পিটো উলিয়াব দিছে, ফাইণ্ড দ্য চাম কৈছে, পিটো উলিয়াব দিছে। এতিয়া মই ফৰ্মুলাত পুট কৰি দিওঁ, এ ইনটু পি ইনটু 1+R/100 হল টু দ্য পাৱাৰ এন। এমাউণ্টটো হৈছে মোৰ 7,200, প্ৰিন্সিপালটো পি এ ৰাখিলোঁ, 1+R হৈছে মোৰ 6/100 আৰু এন হ'ব মোৰ 6, চৰি চৰি 2 years 6। এনটো হ'ব মোৰ 2। এতিয়া এইখিনি মই চল্ভ কৰিম, এই বস্তুটো চল্ভ কৰিলে মোৰ আনচাৰটো ওলাই যাব। চল্ভবোৰ মই কৰি নাথাকোঁ হা, কৰি থাকিলে মোৰ দেৰি হৈ যাব, কিন্তু কমপ্লিট কৰিব লাগিব। ডাইৰেক্ট আনচাৰটোৱে লিখি দিছোঁ, এইটো ইকুৱেশ্যনটো চল্ভ কৰিলে আনচাৰ ওলাই যাব। $6,407, জাষ্ট বস্তুখিনি মোক কি কি দিছে মই সেইখিনি উলিয়াই ল'ম, কি উলিয়াব দিছে সেইটো মই চাম, ফৰ্মুলা পুট কৰিম, ফৰ্মুলা যি যি ভেলু দি আছে সেইখিনি পুট কৰি দিম, যিটো উলিয়াব দিছে সেইখিনি চল্ভ কৰিলে মোৰ আনচাৰ ওলাই যায়, সেইটোৱে আনচাৰ। চিম্পল ইণ্টাৰেষ্ট কম্পাউণ্ড ইণ্টাৰেষ্ট সহজে হয়, খালি তোমালোকে ফৰ্মুলাবোৰ মুখস্থ কৰিব লাগিব, ইয়াতে বেলেগ একো ইমান হেৰি নাই। নেক্সট চামটো চোৱা, এইটো ঠিকে আছে এইখিনিলৈকে সবৰে? এ চাম অফ মানি ডাবলছ ইটছেল্ফ এট কম্পাউণ্ড ইণ্টাৰেষ্ট ইন 15 years, ইন হাউ মেনি ইয়াৰ্চ উইল ইট বিকাম 8 times? এইটো চোৱা, এইটো কি কৈছে, এটা চাম অফ মানি, এটা মানে প্ৰিন্সিপাল এমাউণ্ট ডাবল হয় কেতিয়া, যেতিয়া মই তাক 15 বছৰৰ কাৰণে খটোৱা, এইখিনি ডাটা মোক দিয়া আছে। সুধিছে কি, কিমান সময়ৰ কাৰণে খটোৱালে সেই প্ৰিন্সিপাল এমাউণ্টটো মোৰ 8 times হৈ যাব, মানে এমাউণ্টটো প্ৰিন্সিপালৰ 8 times হৈ যাব। এনেকুৱা ধৰণৰ অংকবোৰ মই কেনেকৈ কৰিম চোৱা, কুৱেশ্যনটো দেখিও যদি বহুত টান যেন লাগে যে আমাক ডাটা একো দিয়াই নাই, কিন্তু এনেকুৱা কুৱেশ্যনবোৰ বহুত সহজ হয়, চোৱা কৰিলে গম পাবা। মই ওপৰত ফৰ্মুলাটো লিখি লৈছোঁ, এটাই ফৰ্মুলা আছে, এইটো মুখস্থ কৰি ল'বা, পি ইনটু 1+R/100 হল টু দি পাৱাৰ এন, এইটোৱে এটা এটা ফৰ্মুলা। এতিয়া মোক কি কৈছে, একৰ্ডিং টু কুৱেশ্যন মোৰ এমাউণ্টটো ডাবল হয়,
যিহেতু এমাউণ্টটো ডাবল হয় ডাবল বুলি কোৱা আছে তো মই এৰ জাগাত টুৱাইচ পি লিখিলোঁ এমাউণ্টটো ডাবল হয় কেতিয়া যেতিয়া মই তাক পোন্ধৰ বছৰৰ কাৰণে হতুৱা তো এনৰ জাগাত মই পোন্ধৰ লিখিলোঁ ঠিক আছে এইখিনি এতিয়া বট চাইড পি পি কেনচেল যাব টু ইকুৱেল টু ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড হল টু দি পাৱাৰ ফিফটিন এইটোক মই ইকুৱেশ্যন নাম্বাৰ ওৱানত ৰাখিলোঁ নেক্সট মোক কি কৈছে ইন হাউ মেনি টাইমছ উইল ইট বিকাম এইট টাইমছ এগেইন এমাউণ্টৰ জেগাত মই যিহেতু এইট টাইমছ মই এইট পি ৰাখিলোঁ এইট পি ইকুৱেল টু পি ইনটু ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড হল টু দি পাৱাৰ এন এন বুলি মানে মই এটা সময় ধৰি লৈছোঁ যে এন সময়ৰ কাৰণে যদি মই টকাটো খটুৱাওঁ তেন্তে মোৰ এমাউণ্টটো প্ৰিন্সিপালৰ এইট টাইম হৈ যায় এই বস্তুটো মই এনেকৈ ধৰি ল'লোঁ যেন মোৰ টাইমটো হ'ব এন বস্তুটো এনেকৈ ধৰি লৈছোঁ দেই এতিয়া মই এইটোক ছল্ভ কৰিম বথ চাইড পি পি কেনচেল যাব তো কিমান থাকিব এইট ইকুৱেল টু ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড হল টু দি পাৱাৰ এন মই এনটো উলিয়াব লাগে দেই কিমান সময়ৰ কাৰণে খটুৱালে এইট টাইমছ হ'ব এই বস্তুটো মই উলিয়াব লাগে তো এই ইকুৱেশ্যনটো পালোঁ মই এইটো তো মই এইটোক মই ইকুৱেশ্যন নাম্বাৰ টু দিলোঁ এতিয়া মই আঠক এইটক মই টু কিউবত লিখিব পাৰোঁ ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড হল টু দি পাৱাৰ এন এতিয়া ইকুৱেশ্যন নাম্বাৰ ওৱানত চোৱা মই টুৰ ভেলু কিমান পাইছিলোঁ টুৰ ভেলু বুলি ধৰা ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড হল টু দি পাৱাৰ ফিফটিন তো ইয়াতে মই টুৰ জেগাত সেই বস্তুটো লিখোঁ ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড হল টু দি পাৱাৰ ফিফটিন আকৌ এই তিনিটো আছে নহয় তিনিটোক মই ছেকেণ্ড ব্ৰেকেট দি এনেকৈ ৰাখিলোঁ আৰু এই বস্তুৰ ৰাইট হেণ্ড ছাইডটো এজ ইট ইজ ৰাখোঁ সেইটো এটা মোৰ ইকুৱেশ্যন বনি গ'ল এতিয়া এই ইকুৱেশ্যনটো মই ছল্ভ কৰিম তেনেই সহজে অংকবোৰ দেখিবলৈহে টান বা অংকবোৰ দেখিলে বহুত টান যেন লাগে কিন্তু এই অংকবোৰ সহজেই থাকে ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড এইখিনি মোৰ মাল্টিপ্লাই হৈ যাব ফিফটিন থ্ৰী জা ফৰ্টি ফাইভ ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড হল টু দি পাৱাৰ এন মই এনটো কি মোৰ এনটোক মই উলিয়াব লাগে এতিয়া চোৱা মোৰ এনটো ওলাই গ'ল আমাৰ এটা ফৰ্মুলা আছিলে এই বস্তুটো পাৱাৰ ফৰ্মুলা এটা আছিলে যদি এ টু দি পাৱাৰ এম ইকুৱেল টু এ টু দি পাৱাৰ এন হয় তেন্তে আমি ক'ব পাৰোঁ যেন এম ইকুৱেল টু এন মানে আমাৰ যদি বেছকেইটা একে থাকে তেন্তে পাৱাৰকেইটাও একে হ'ব এইবোৰ কিছুমান লগাৰিথমৰ ফৰ্মুলা আছে বেছ একে থাকিলে পাৱাৰ সদায় একে হ'ব তো ইয়াতে চোৱা মোৰ বেছকেইটা মই একে একে পালোঁ ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড ডেট মিনছ মই ক'ব পাৰোঁ যে মোৰ পাৱাৰকেইটাও একে হ'ব তো এন ইকুৱেলটো মোৰ কিমান হ'ব ফৰ্টি ফাইভ তো মই পাই গ'লোঁ ফৰ্টি ফাইভ ইয়াৰ্ছৰ কাৰণে যদি মই টকাটো খটুৱাওঁ তেন্তে সেইটো বিকামছ এইট টাইমছ হৈ যাব এই অংকটো বুজি পাইছেনে চবে হেল্ল' ষ্টুডেণ্টছ আছেনে কোনোবা এইটোৱে লাষ্ট চাম হয় দেই তোমালোকে কিবা যদি বুজি পোৱা নাই মোক সোধা এতিয়া দহটা চাম আনিছিলোঁ চিম্পল ইণ্টাৰেষ্টৰ চাৰিটা আৰু কম্পাউণ্ডৰ ছয়টা ঠিক আছে চবে তেন্তে আজি ক্লাছটো এণ্ড কৰিব পাৰোঁ হেল্ল' ষ্টুডেণ্টছ মেম এই লাষ্টটো নম্বৰটো অকলবা কৰিবনে ঠিক আছে দিয়া চোৱা কুৱেশ্যনটো কি কৈছে এ চাম অফ মানি ডাবলছ ইটছেল্ফ এট কম্পাউণ্ড ইণ্টাৰেষ্ট ইন ফিফটিন ইয়াৰ্ছ মানে পোন্ধৰ বছৰৰ কাৰণে
টকা এটা যেতিয়া কম্পাউণ্ড ইণ্টাৰেষ্টত খটোৱা হয় তেন্তে টকাটো ডাবল হৈ যায়, মানে প্ৰিন্সিপাল যদি আমি প্ৰিন্সিপালটো পি বুলি ধৰোঁ তেন্তে এমাউণ্টটো টুৱাইচ পি হৈ যাব, ডাবল হৈ যায়। সুধিছে মোক ইন হাউ মেনি ইয়াৰ্ছ উইল ইট বিকাম এইট টাইমছ, তেন্তে ইন হাউ মেনি ইয়াৰ্ছ মানে কিমান বছৰৰ কাৰণে টকাটো খটোৱালে মোৰ এইট টাইমছ হ'ব। তো এনেকুৱা ধৰণৰ চামবোৰ যেতিয়া সোধে, যিহেতু মোক ইয়াতে প্ৰিন্সিপাল ৰেট অফ ইণ্টাৰেষ্ট টাইম মোক একোৱে দিয়া নাই, তেন্তে এনেকুৱা ধৰণৰ চামবোৰ কৰিবলৈ হ'লে মই এই এনেকৈ কৰিব লাগে, ইকুৱেশ্যন বনাই কৰিব লাগে। এইটো এটাই ফৰ্মুলা, যিটো প্ৰাইম ফৰ্মুলা, সেইটো বস্তু ওপৰত লিখি ল'বা। তাৰপিছত মই প্ৰথম কণ্ডিশ্যনটোলৈকে আহিছোঁ। প্ৰথম কণ্ডিশ্যনত কি কৈছে, মোৰ প্ৰিন্সিপালটো ডাবল হয়, মই সেইকাৰণে এমাউণ্টৰ জেগাত টুৱাইচ পি লিখিছোঁ। ডাবল হয় কেতিয়া, যেতিয়া মই তাক 15 বছৰৰ কাৰণে খটোৱা। ৰেট অফ ইণ্টাৰেষ্ট এইবোৰ মই যিহেতু নাজানো, সেইকাৰণে মই আৰ এ ৰাখিছোঁ, পি টু প্ৰিন্সিপালটো পি এ ৰাখিছোঁ। খালি এমাউণ্টৰ ক্ষেত্ৰত যিহেতু ডাবল হয় কৈছে, সেইকাৰণে মই এতিয়া টুৱাইচ পি লৈছোঁ। এতিয়া এইটো এইটো কি হ'ব, বট চাইড যিহেতু পি পি আছে, এইবোৰ তোমাৰ মাল্টিপ্লিকেশ্যন কৰিছোঁ, বট চাইড পি পি কেনচেল কৰি দিছোঁ, তো টু ইকুৱেল টু 1 + r/100 হল টু দি পাৱাৰ 15, এইটোক মই ইকুৱেশ্যন নাম্বাৰ 1 দিলোঁ। এগেইন মোৰ ছেকেণ্ড কণ্ডিশ্যন কোৱা, বা ছেকেণ্ডটো মোক কি দিছে, যেন কিমান বছৰৰ কাৰণে খটোৱালে টকাটো মোৰ এইট টাইমছ হ'ব। তো মই ইয়াতে এৰ জেগাত 8p লিখিলোঁ, প্ৰিন্সিপালটো পিয়ে ধৰিছোঁ, ৰেট অফ ইণ্টাৰেষ্ট আৰ এ ৰাখিছোঁ, আৰু এনটো মই ধৰি লৈছোঁ যে এন বছৰৰ কাৰণে খটোৱালে মোৰ এইট টাইমছ হ'ব, আৰু সেই এনৰ ভেলুটো মই উলিয়াব লাগে, সেইকাৰণে এনটো মই কুৱেশ্যন মাৰ্ক দিছোঁ। এতিয়া বট চাইড পি পি কেনচেল গ'ল, তো 8 = 1 + r/100 হল টু দি পাৱাৰ n, এইটো মই ইকুৱেশ্যন নাম্বাৰ 2 দিলোঁ। এতিয়া মই টুক 2 টু দি পাৱাৰ 3 লিখিব, চৰি, 8ক 2 টু দি পাৱাৰ 3 লিখিব পাৰোঁ, মানে কিমান, 2 × 2 × 2, 2ক 3 বাৰ পূৰণ কৰিলে 8 পাওঁ। তো এই 2 × 2 × 2ক মই 2³ লিখিব পাৰোঁ, 2³ = 8, ন সেইকাৰণে মই 8ৰ জেগাত 2³ লিখিলোঁ, 2³ = 1 + r/100 হল টু দি পাৱাৰ n। এতিয়া ইকুৱেশ্যন 1ত মই কি পাইছিলোঁ, 2ৰ ভেলু পাইছিলোঁ 1 + r/100 হল টু দি পাৱাৰ 15। তো মই ইয়াতে 2ৰ ভেলু 2ৰ জেগাত এই বস্তুটো পুট কৰি দিলোঁ, 1 + r/100 হল টু দি পাৱাৰ 15, আৰু লগতে যে কিউব এটা পাৱাৰত লাগি আছে সেইটোক মই ছেকেণ্ড ব্ৰেকেট দি এনেকৈ লিখিলোঁ, আৰু ৰাইট হেণ্ড চাইডটো এজ ইট ইজ ছেম ৰাখিলোঁ। এতিয়া এইবোৰ হৈছে আমাৰ লগাৰিথমৰ ফৰ্মুলা, পাৱাৰ দুটা যেতিয়া এনেকৈ থাকে তেন্তে এই দুটা মাল্টিপ্লাই হয়, তো সেইকাৰণে 15 × 3 হ'লে 45 মোৰ হৈ গ'ল। মানে এনেকুৱা কিছুমান ফৰ্মুলা আছিলে এইবোৰ, যদি এ টু দি পাৱাৰ এম এন যদি থাকে তেন্তে আমি তাক এ টু দি পাৱাৰ এম এন লিখিব পাৰোঁ, এইবোৰ ফৰ্মুলা ইউজ কৰিছোঁ, তো সেইকাৰণে 15 × 3 = 45 হৈ গ'ল। এতিয়া আৰু এটা ফৰ্মুলা আছিলে, যদি এ টু দি পাৱাৰ এম ইকুৱেল টু এ টু দি পাৱাৰ এন হয়, মানে পাৱাৰ বেছকেইটা যদি এই তলৰটোক বেছ বুলি কয়, ওপৰটোক পাৱাৰ বুলি কয়, যদি বেছকেইটা ইকুৱেল হয় আৰু তেন্তে পাৱাৰকেইটাও ইকুৱেল হ'ব, তো মই এম ইকুৱেল টু এন বুলি ক'ব পাৰোঁ। এই ক্ষেত্ৰত চোৱা, বেছটো মোৰ ছেম আছে, তো মই পাৱাৰকেইটাও একেল বুলি ক'ব পাৰোঁ, তো মই পাই গ'লোঁ এন ইকুৱেল টু 45। ডেট মিনচ 45 ইয়াৰ্ছৰ কাৰণে যে টকাটো খটুৱাব, ই 8 টাইমছ হ'ব। ঠিকে আছে, বুজি পালানে? ঠিক আছে, তেন্তে আজি ক্লাছটো ইয়াতে এণ্ড কৰোঁ। কালি হেৰি কৰিম, 5:30ৰ পৰা মই হেৰি পঢ়াম, পাৰ্চেণ্টেজ আৰু এভাৰেজ পঢ়াম। ঠিক আছে, এতিয়া ছাৰে কিবা এটা ক'ব। ঠিক আছে, PDF খিনি মেমে শ্বেয়াৰ কৰি দিব গ্ৰুপত, ঠিক আছে, আৰু কিবা যদি ডাউট থাকে তেন্তে গ্ৰুপত সুধিব পাৰে। Okay. Okay, sir. Okay, thank you.